you guys, welcome back to my channel. This is Rinima Mom. I hope you are doing absolutely well. Today's episode is so special actually, and I'm going to only speak in English for the first few minutes because I am sitting down with my mom today, my dear Ma, and I want you to hear her story from her own mouth, her own voice, because she's a force to be reckoned with. This lady has really helped me become who I am today. I'm grateful for the sacrifices that she has made, always putting us before her. The kind of duty she has served as a wife to my dad, as a sister to her sisters, as an employee to her boss or organization. I think she's just so wholesome. And I think you all need to see that because if it's anything, it's going to be inspiring because where she comes from to where she has made it and what she has become and then what she has empowered her daughters to become is not a very common story. It's extremely unusual. And I'm going to stick to my mother tongue, which is Assamese, and we will have English subtitles for the ones who does not know the language, but majority of my audience is from Assam. So তোমালোকে চাগে ইংৰাজীত কথা কৈ কৈ কাণ চানৰ পৰা জুই ওলাই গৈছে, ইমান বৰ বেয়া পায় মা বুজিছা, মই যে এনিটাইম ইংৰাজীত কথা পাতি থাকোঁ। কিন্তু কি কৰিবা, চবেইতো অসমীয়া বুজি নাপায়। কিন্তু আজি যিহেতু মাৰ লগত আছোঁ, আজি মায়ে বৰ ধুনীয়া অসমীয়া কয়, ইমান ধুনীয়া মায়ে মোৰ অসমীয়া লিখে। গতিকে মই আজি ভাবিছোঁ যে মায়ে কওক মাৰ কাহিনী, কাৰণ মাৰ কাহিনীটো দুখৰ বুলিও ক'ব নোৱাৰি, সুখৰ বুলিও ক'ব নোৱাৰি, তাৰ মাজত ন মা? কোৱা চবকে, তুমি ক'ত জন্ম হৈছিলা, কেনে ঘৰত জন্ম হৈছিলা? আচলতে মই অসমৰ কলিয়াবৰৰ বৰভগতি গাঁও তাতেই জন্মগ্ৰহণ কৰিছিলোঁ আৰু মই এজন ভাল খেতিয়কৰ জীয়ৰী আৰু খেতিয়কৰ জীয়ৰী হিচাপে খেতি বাতি সকলো কামতে দেউতাক সহায় কৰিছিলোঁ। মাটি ৰোৱা, ধান কটা, আলি দিয়া, আলি পাৰ কটা, কঠীয়া তোলা, গৰু গাড়ীৰে ধান কাটি ধান গৰু গাড়ীত জাপি তাৰপৰা ঘৰলৈ অনা, মৰণা মৰা, অখোন দিয়া, মুঠতে একো মৰণাৰ ধান জৰা একো কামতেই পিছ পৰি থকা নাছিলোঁ বাৰু। আৰু সেইখিনি গাঁৱৰ ছোৱালী হিচাপে সেইখিনি আমাৰ পিতৃ মাতৃক সহায় কৰাটো আমাৰ কৰ্তব্যও আছিলে। আৰু লগতে পঢ়াখিনিও সমানে আগুৱাই নি পেলাই মই গ্ৰেজুৱেশ্যনটো ল'বলৈ সক্ষম হৈছিলোঁ। আৰু তাৰপিছতে মই এটা এগৰাকী গভৰ্ণমেণ্ট এমপ্লয়ী আছিলোঁ। ইৰিগেশ্যন ডিপাৰ্টমেণ্টত মই চাকৰি কৰি 35 বছৰ চাকৰি কৰাৰ পিছত মই অৱসৰ গ্ৰহণ কৰিছিলোঁ আৰু তাৰ মাজতে মই বিবাহপাশত আবদ্ধ হৈছিলোঁ। আৰু লাহে লাহে ঘৰৰ পৰা হাজবেণ্ডৰ ঘৰ গাঁৱতে আছিলে, ল'ৰা ছোৱালী পঢ়া শুনাৰ কাৰণে ছোৱালী দুগৰাকী মোৰ, গীতিমা, ৰিণিমা, জান আৰু মামন। সিহঁত দুগৰাকী আচলতে শিক্ষাৰ সুবিধা কৰিবলৈ বা অহা যোৱাৰ, বিশেষকৈ অহা যোৱা কৰাটো আৰু মোৰো চাকৰি লৈ যোৱাটোত সুবিধা হ'ব পৰাকৈ আমি সৰুভগীয়াত ৰাস্তাৰ কাষতে এডোখৰ মাটি কিনি আমি তাতে ঘৰ কৰিছিলোঁ আৰু কেঁচা ঘৰ আৰম্ভ কৰিছিলোঁ। প্ৰথমতে আচলতে হয় কষ্ট যথেষ্ট কৰিবলগীয়া হৈছিলে, মুঠতে যুঁজিছিলোঁ, বহুত যুঁজ বাগৰ কৰি আজি এইখিনি পাইছোঁ বুলি ক'ব লাগিব। প্ৰথমতে আমি যেতিয়া সৰুভগীয়াৰ নতুন ভেটিটোলৈ আহিছিলোঁ তেতিয়া আমি এটা খেৰৰ ঘৰ, মানে আচলতে এটা গোহালি ঘৰ বুলি ক'লেও ভুল নহয় বাৰু, ঠিক তেনেকৈ 4-5টা ৰুমৰে এটা সৰুকৈ আমি খেৰৰে ঘৰ কৰি লৈছিলোঁ। তাৰ পৰাই আমাৰ 4টা পৰিয়ালৰ জীৱন যাত্ৰাটো আমাৰ আৰম্ভ হৈছিলে। আৰু এটা কথা, লগতে মোৰ শাহুমা থাকে আমাৰ লগতে, অৱশ্যে অকল মোৰ লগত নহয়, মোৰ দেৰৰ লগতো বাগিচাটো গৈ মা থাকেগৈ। বাগিচাত অকণমান বেছি দিন সোমাই থাকিব নোৱাৰাৰ কাৰণে তেখেতে গাঁৱত থাকি ভাল পায় কাৰণে তেখেত বৃদ্ধকালত তেখেতক অকলে নেৰি আমি আমাৰ লগতে তেখেতক সাদৰি লৈছিলোঁ। আৰু ইয়াৰ পিছতে কিছুমান কথা আছে, বহুত কথা আছে, বহুত কথা আছে বাৰু। ছোৱালী দুগৰাকীক যিমান পাৰোঁ সংস্কাৰ দিবলৈ যত্ন কৰিছিলোঁ, কাৰণ আচলতে দুয়োগৰাকীকে মই ইয়াতে অসমীয়া মিডিয়ামতে দিছিলোঁ। কিন্তু মোৰ এতিয়াও মনত আছে, কিন্তু কথা হ'ল এওঁ মামন মানে এই সৰুৰে পৰা অকণমান বেছি আগ্ৰহণো আছিলে, মানে প্ৰতি ক্ষেত্ৰতে
তাই কেতিয়াও পিছ পৰি থকা নাছিলে আৰু তেনেকুৱাতে মোৰ কাষৰীয়া চুবুৰীয়াৰ মাইনা ববীহঁতে ক'লে, খুৰী আপুনি তাইক কেলৈ ইয়াত সোমোৱাই থৈছে, আপুনি তাইক ইংলিছ মিডিয়ামত তেজপুৰত নিদিয়েনো কিয়? সেই কথাটো অকণমান ভাবিলোঁ বাৰু, আৰু ভাবি দুইজনে আলোচনা কৰিলোঁ দেউতাকে মই কৰি পেলাই তাইক তেজপুৰত ছেক্ৰেড হাৰ্টত আমি নামভৰ্তি কৰালোঁ। তাৰ পৰাই তাই সুন্দৰকৈ মেট্ৰিক পাছ কৰিলে। তাৰপিছত তাই গুৱাহাটীত এবছৰ পঢ়ি তাৰপিছত তাই ইয়ালৈ আহিলে। অহাৰ মাজতো কিছু সংঘাত পাৰ নোহোৱা হৈছে, কাৰণ চাকৰিত হয় এটা বৰ ডাঙৰ চাকৰি নহয়, 3rd গ্ৰেডৰ চাকৰি এটা কৰিছিলোঁ। গতিকে কিয় তেনেকৈ কৈছা? প্ৰত্যেকটো চাকৰিয়ে ডাঙৰ চাকৰি, ইমান লাগিলে 3rd গ্ৰেড হওক 4th গ্ৰেড হওক। সেই চাকৰিয়েই হওক বা দেউতাকৰ হাৰ ভঙা কষ্টৰ ধনীয়ে হওক, তেখেত আৰ্মিত আছিলে, কিন্তু তেখেতৰ অকণমান অসুস্থতাৰ কাৰণে তেওঁ ৰিজাইন দি থৈ গুচি আহিবলগীয়া হ'ল। ইয়াত আহি তেওঁক এৰেষ্ট কৰিলে। তাৰপিছতে তেওঁ প্ৰথমতে স্কুটাৰ গেৰেজ আছিলে, তাৰপিছতে গ্ৰেড গিল্ডৰ আছিলে, তাৰপিছত ষ্টিল আলমিৰা, শেষত গৈ তেওঁ ষ্ট'ন ক্ৰাছাৰ মেচিন এটা তেওঁ কৰিলে। কিন্তু দুৰ্ভাগ্য, আমাৰে তেওঁৰ সপোন বহুত ডাঙৰ আছিলে। তেওঁৰ এটাই সপোন আছিলে, তেওঁৰ ছোৱালীকেইজনীক কোনো অভাৱ নোহোৱাকৈ তেওঁ ডাঙৰ কৰিব, তেওঁলোকৰ অভাৱ যাতে তেওঁলোকে কেতিয়াও অনুভৱ কৰিব নোৱাৰে, সেইটো তেখেতৰ প্ৰচেষ্টা আছিল। আৰু তেখেতে বহুত কষ্ট কৰিছিলে, আৰু কষ্টৰ বিনিময়ত তেখেতে নোখোৱা নোপোৱাকৈ তেখেতে কামত ব্যস্ত আছিলে। শেষত তেখেত অসুস্থ হ'লগৈ। 2003 চনৰ পৰাই তেওঁ অসুস্থতা আৰম্ভ হ'ল। 3ৰ আগৰ পৰা আমাৰ, কাৰণ মই ক্লাছ 7ত আছিলোঁ তেতিয়া। 3টো মই ক্লাছ 9ত। 2001-2 মানৰ পৰা আৰম্ভ হৈছিল, মনত আছে। 3ৰ পৰা দেউতাৰ বেছি, কাৰণ তোমালোক ৰাতি ৰাতি যে গুৱাহাটী যোৱা বাছ লৈ পেলাই বহুত দেৰিকৈ আহি পোৱাহি নাইট চুপাৰত গৈছিলোঁ চেক আপ কৰিবৰ কাৰণে। তেখেত অসুস্থ হোৱাৰ পিছৰ পৰা অকণমান ভাঙি পৰিছিলোঁ। মানে শেষত এনেকুৱা হ'ল, বছৰটোত মই কমেও 3-4 বাৰ মই নাৰ্ছিং হোমত তেখেতক ৰাখিবলগীয়া হয়, তেখেতৰ লগত থাকিবলগীয়া হৈছিলে। অকণমান কষ্ট হৈছিলে বাৰু, আৰ্থিকভাৱেই হওক বা শাৰীৰিকভাৱেই হওক, মনৰে হওক, আটাইকেইটা কষ্টই হেঁচা মাৰি ধৰিছিলে। তথাপিও সৌভাগ্য বুলিয়েই ক'ব লাগিব, ছোৱালী যিহেতু তাই বেংগলোৰত আছিলে, গতিকে তাই বহুতখিনি সুবিধা কৰি তেওঁক আমি 7 বাৰ আনিছোঁ। 7 বাৰ তেওঁক বেংগলোৰ আনি তেওঁক চিকিৎসা কৰিছোঁ, আৰু শেষত আচলতে তেখেতক আৰু ৰাখিব নোৱাৰিলোঁ। আৰু সেইটোৱে আৰু অকণমান কষ্ট হ'ল। উপায় নাই। এতিয়া এটা কথা দুখ লাগে, চব আছে যেন মোৰ, কিন্তু এটা বস্তুৱে অভাৱ, তেখেত নাই। তেখেতৰ অবিহনে অকণমান অনুভৱ কৰোঁ, বিচাৰোঁ তেখেতক এই সুখৰ ভাগখিনি তেখেতে যেন লোৱাহেঁতেন আৰু সুখী হ'লহেঁতেন। দেখি নগ'ল। বা ডাঙৰ ছোৱালীও দেউতাক যেতিয়া আছিলে, ডাঙৰ ছোৱালীয়ে জাষ্ট তেতিয়া তাই ওকালতি কৰিবলৈ আৰম্ভহে কৰিছিলে। কিন্তু দেউতাৰ সপোন আছিলে যে মোৰ ভা, গতিকে তেওঁৰ এটা সপোন আছিলে, পৰিয়ালত দুজনী ছোৱালী কোনোবা এজনী উকিল হ'ব লাগে। মানে শেষত ডাঙৰ ছোৱালীয়ে সেই দেউতাকৰ কথাটো ৰাখি তাই ওকালতিত পঢ়িলে বাৰু, উকিল কৰি ওকালতি কৰিলে। কিন্তু দুৰ্ভাগ্য, মানে দেখি গ'ল, তাই গুৱাহাটী হাইকোৰ্টত তাই ওকালতি কৰিছিলে। কিন্তু বৰ্তমান তাইৰ যিটো মানে উন্নতি বা তাই যেনেকৈ খোজ লৈছে, সেইটো তেখেতে নেদেখিলে, হয়তো এজনীৰো পুৰা উন্নতি নোৱাৰিলে। এটা কথা ভাবোঁ, মানে তেখেতৰ আশীৰ্বাদ যেন সিহঁত দুয়োগৰাকীৰ ওপৰত এতিয়াও আছে। তেওঁ যেন ওপৰৰ পৰাই তেওঁলোকক আশীৰ্বাদ কৰি আছে। ঢুকোৱাৰ পিছত আমাৰ যিটো উন্নতি হৈছে, চবতকৈ আশা এটা আছিলে জোঁৱাইটো আমি বহুত আশাৰ এটা, জীয়াই থাকিলে জোঁৱাই, ল'ৰা থাকিলে বোৱাৰী, সকলো পিতৃ মাতৃয়ে আশা কৰে। আমিও সেইদৰে কৰিছিলোঁ বাৰু। কিন্তু মই জোঁৱাইৰ যিটো মৰম বা জোঁৱাইৰ পৰা পাবলগীয়া সুখটো যিটো পাইছোঁ, মানে সেইটো তেখেতে নাপালে। সেই দুখটো মোৰ মৰালৈকে থাকিব মানে। আৰু এতিয়াও মোৰ বৰ অনুভৱ হয়। ইয়ালৈ আহিলেও তেখেতৰ লগতে আহিছিলোঁ চিকিৎসাৰ কাৰণে, তেওঁৰ লগতে থাকিছিলোঁ। কিন্তু এতিয়া মই অকলে আহোঁ বা ইয়াত আহি মই অকলে থাকোঁ, বা তেতিয়া মোৰ অকণমান অনুভৱ এটা হয়, মানে তেখেত যে নাই, অভাৱটো মই সুন্দৰকৈ, মানে বেয়াকৈ অনুভৱ কৰোঁ। দুখ লাগে, মানে বহুত দুখত ভাঙি পৰোঁ মই। কিন্তু উপায় নাই, কপালত যিটো হ'বলগীয়া আছেতো হৈ গ'ল। গতিকে তথাপিতো তেখেতক সদায় এটাই প্ৰাৰ্থনা কৰোঁ, য'তেই আছা শান্তিত থাকা, আৰু তুমি আশীৰ্বাদটো, বিশেষকৈ আশীৰ্বাদটো সিহঁতক দিবা, যাতে সিহঁতে
যিখিনি তোমাৰ সপোন আছিল সিহঁতৰ সপোনৰ লগত তোমাৰ যিটো সপোন আছিল সেই সপোনটো যাতে সিহঁতে বাস্তৱত পৰিণত কৰিব পাৰে সেইটোৱে আৰু সেইটো আশীৰ্বাদটো ফিল কৰোঁ মা সেইটোতো আছেই কিন্তু মায়ে বহুত কষ্ট কৰিছে জীৱনত আমাৰ কাৰণে আৰু মই সেইখিনি কথাত মই ক'ব বিচাৰিছোঁ কাৰণ এনেই এনেকুৱা এজনী ছোৱালী বা মানুহে মোক কয় বা ৰিমা তুমি ইমান ভাল ইংৰাজী কোৱা বা তুমি ইমান ভাল তোমাৰ জীৱনটো গঢ়ি লৈছা কিন্তু এনেকুৱা এটা জীৱন অকলে গঢ়িব নোৱাৰি বুজিছা এনেকুৱা এটা জীৱন যেতিয়া ছাপৰ্টিভ মাক বাপেক থাকে অকল তেতিয়াহে বা ছাপৰ্টিভ ফেমিলি এজন থাকে অকল তেতিয়াহে যদি গাঁৱৰ ছোৱালী ইমান ডাঙৰ এটা কিবা এচিভ কৰিব পাৰে আচলতে তোমালোকক ভাল কৰিবলৈ বুলি কষ্ট যথেষ্ট কৰা হৈছিলে মই যদিও এটা চাকৰি আছিলে ৰাতিপুৱা কেইটা বজাত 4টা বজাত 5টা বজাত উঠি ক্লাছ টিফিন বনাই নাইনলৈকে তেওঁলোকক মই টিউশ্যন দিয়া নাছিলোঁ মই যিমান নিজেই পঢ়াইছিলে নিজে পঢ়াইছিলোঁ আৰু অফিচ কৰি আহি আবেলি আহি ৰাতিপুৱা উঠি পেলাই চবৰে কাৰণে টিফিন বনাই মোৰ কাৰণে দেউতাৰ কাৰণে বাৰ কাৰণে আমাক পঠাই মেলি নিজে অফিচ পাইগৈ অফিচৰ পৰা আহে 6টা বজাত আহি পেলাই ভাত পানী বনাই আকৌ আমাক মোকে বাকে ৰাতি কেতিয়াবা 1:30 দুটালৈকে পঢ়াই মোৰ মনত আছে ক্লাছ 8-9 চানডে যেতিয়া বন্ধ স্কুল থাকে সেইদিনা ৰাতি মই অলপ দেৰিলৈকে বহি দিওঁ আৰু আমাক হেৰি লিখি দিয়ে মক টেষ্ট পেপাৰ বুলি কওঁ মই অসমীয়াত মানে চেম্পল কুৱেশ্যন পেপাৰ বনাই দিয়ে যাতে আমি পৰীক্ষাত সাজু হ'ব পাৰোঁ নিজে হাতেৰে লিখি সেই ৰেজিষ্টাৰ মোৰ এতিয়াও মনত আছে সেই বহি কিমান শকত বহি মায়ে কুৱেশ্যন লিখে আমি একদম এক্সামত বহাৰ নিচিনাকৈ সেই বস্তুটো মোক বহুত হেল্প কৰিলে জীৱনত মানে সিহঁতে পঢ়ি থাকে মই সিহঁতৰ এখন পেপাৰ কাটি থওঁ 100 নম্বৰৰ কাটি তেওঁলোকক 3 ঘণ্টা সময় দি মই কৰিব দিওঁ কিমাননো সিহঁত আগবাঢ়িছে মোৰ পঢ়োৱাটোত মই সাৰ্থক হ'ব পাৰিছোঁ নে নাই সেই কথাটো ময়ো টেষ্ট কৰোঁ আৰু সিহঁতৰো মই টেষ্ট দেউতাই সেইটো মই বহুত ছাপৰ্ট কৰিছিলে কাৰণ দেউতা ইমান শিক্ষিত নাছিলে মাৰ নিচিনা মায়ে BA পাছ কৰিছিলে দেউতা ক্লাছ 9লৈকে পঢ়া মানুহ ক্লাছ 10লৈকে পঢ়িছিলে গতিকে দেউতাই মোৰ এতিয়াও মনত আছে মাক কৈছিলে বিনু তুমি সিহঁতক পঢ়োৱা মই ডিনাৰ বনাম দেউতাই ৰুটি ভাজি বনাই আমাক খুৱাই মায়ে আমাক পঢ়া টেবুলত গাখীৰ দিয়েহি আৰু মনত আছে ক্লাছ 9লৈকেতো আমাৰ তাত এই ইনভাৰ্টাৰ যিটো UPS বুলি কয় সেইটো আমাৰ নাছিলে আমি সৰুভূঞা গাঁৱত আছিলোঁ তাততো দিনে এটলিষ্ট 2-1 কাৰণে কাৰেণ্ট যায় সদায় দেউতাই মায়ে সেই মম চম জ্বলাই বিচনী মাৰি আমাক পঢ়ায় খালি পঢ় মানে তহঁতে কাৰণ দেউতাই সদায় কৈছিলে মই পঢ়িব নোৱাৰিলোঁ তহঁতে ভালকৈ পঢ় জীৱনটো পঢ়াই চব এটা জীৱন যদি ভালকৈ ইংৰাজীত এটা শব্দ ক'ব নোৱাৰো বা ভালকৈ এটা কথা পাতিব নোৱাৰো এইখন জীৱনত তহঁতে কেতিয়াও আগবাঢ়িব নোৱাৰি আচলতে নহয় দেউতা যেতিয়া আৰ্মিত আছিলে তেওঁতো বহু জেগাত ভাৰত দেখিছিলে গোটেই তেতিয়া তেখেতে সেইটো কথা অনুভৱ কৰিছিল যে বাহিৰত ল'ৰা ছোৱালী যাবলৈ গ'লে মানে ইংলিছটো কম্পালচৰি ইংলিছটো লাগিব গতিকে ইংলিছটো তেওঁলোকে বৰ ধুনীয়াকৈ ক'ব পৰাকৈ যাতে সিহঁতক প্ৰস্তুত কৰিব পাৰে সেইটো তেওঁ বহুতখিনি যত্ন কৰিছিলে আৰু সেইটো তেওঁৰ আশাও আছিলে গতিকে সেইটো ভাল লাগে মোৰ সেইকাৰণে যে সিহঁতে দেউতাকৰ আশাটো পূৰ্ণ কৰিছে কাৰণ সিহঁতৰ কাৰণে যিমানখিনিলৈকে পাৰোঁ কেতিয়াও পিছ হোঁহকা নাছিলোঁ যিমানখিনি পাৰিছিলোঁ কৰিছিলোঁ ৰাতি তেওঁলোকৰ ৰাতিপুৱা যাবলৈ অসুবিধা হয় বুলি মই ৰাতি পাচলি কাটি ফ্ৰিজত ভৰাই থওঁ ৰাতিপুৱা 4টা বজাত ফ্ৰিজ নাছিলে মা পাচলি কাটি তুমি থৈ দিয়া মোৰ মনত আছে থৈ দিছিলোঁ তাৰপিছতে ৰাতিপুৱা উঠি 4টা বজাতে উঠিবলগীয়া হয় আৰু উঠি প্ৰথমতে তাইক 7:30 বজাত পঠাব লাগে তাৰপিছতে ডাঙৰ ছোৱালী যায় তাৰপিছতে এখেতৰ তাৰপিছত মোৰ শাহুমা তাৰপিছতে মই নিজে ওলাই যাব লাগে গতিকে হৈছিল কষ্টখিনি হৈছিল যদিও কষ্টটো অনুভৱ কৰা নাছিলোঁ দেই কিয় নাছিলোঁ কাৰণ সিহঁতজনীক তেনেকৈয়ে বিচাৰিছিলোঁ সিহঁতে তেনেকৈ আগুৱাই গৈছিলে কিন্তু দুৰ্ভাগ্য হয়তো মোৰ লগত থাকোঁতে বা মই দিয়া সংস্কাৰটো সেইমতে তেওঁলোক চলিছিলে কিন্তু সিহঁতেই দুৰ্ভাগ্য আৰু মোৰো কপাল বেয়া উজুতি মাৰিলে এটা বয়সত যিটো উজুতিত সিহঁতৰ তেজ ওলাল কিন্তু মোৰ বুকু বিষালে গতিকে তথাপিতো সিহঁতক মই এৰি দিয়া নাছিলোঁ এৰি দিয়া এইকাৰণে নাছিলোঁ সিহঁতক এটা কথা কৈছিলোঁ যে তহঁতক সাদৰিলোঁ বুলি কোনো নাই কিন্তু কোনেও আদৰি নলয় মই জানো তাতে ছোৱালী মানুহ গতিকে তেওঁলোকক মই এটা কথাই কৈছিলোঁ ভুলটো যদি অনুতপ্ত হৈছে যদি ভাবিছিলা যে আমি ভুল কৰিছোঁ তেতিয়াহ'লে তোমালোক ঘৰলৈ আহা মোৰ ঘৰৰ দৰ্জা খোলা আছে আকৌ শুদ্ধ পথলৈ যাওঁ বুলি ভাবা যদিহে ঘূৰি আহিবা কিন্তু যদি আকৌ একেখিনি ভুলেই কৰা তেতিয়াহ'লে ঘৰত মই স্থান দিব নোৱাৰিম ইয়াৰ অকণ ৰেফাৰেঞ্চ দিওঁ মায়ে কি কথা পাতিছে মই যেতিয়া বেংগলোৰলৈ আহিছিলোঁ মোৰ এজন মুছলমান ল'ৰাৰ লগত ৰিলেশ্যনশ্বিপ হৈছিলে আৰু মা দেউতাই কেতিয়াও মুছলমান বা হিন্দুৰ মাজত আমাক নিশিকালে এই পাৰ্থক্য সৰুৰ পৰা আমাৰ গাৰাজত কাম কৰা মানুহখিনি বেছিভাগ আলি দাদা বা মুছলমান হিন্দু চব আছিলে গতিকে ভাবা নাছিলোঁ যে মানে সিমান ঠেক মগজৰ মানুহ নাছিলে মাহঁত বুজিছে গতিকে যেতিয়া বেংগলোৰ আহি পেলাই
আমাৰ এতিয়া গাঁৱত এইটো ভুল বুলি ক'ব যে যদি মুছলমান ল'ৰা বা এজনী হিন্দু ছোৱালী, কিন্তু আপুনি চহৰত চাওক শ্বাহৰুখ খান, গৌৰী খান, হিন্দু মুছলিম কিমান ধুনীয়াকৈ চবেই একচেপ্ট কৰি লয়, অসমৰ মানুহে একচেপ্ট কৰি লয়। কিন্তু গাঁৱৰ কথা মা দেউতাক বহুত কষ্ট দিয়া গ'ল, মোৰ এই কথাটো ওলোৱাৰ কাৰণে মাহঁতক ছ'চাইটিৰ পৰা এবেণ্ডন কৰি দিয়া গ'ল, সেইটো অসমীয়াত মই ইমান ভালকৈ নাজানো কি এঘৰীয়া কৰি দিয়া গ'ল মাহঁতক। আৰু এইটো ৰাখিবই, এইটো সমাজে কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে, সেইটোত মই দুখ কৰা নাই। কাৰণ তুমি বৰ ভাল মানুহ, কিন্তু মই সেনেকুৱা সমাজক মোৰ ঠাইত মানে বেলেগ এঘৰ হ'লেও সেইটোৱে হ'লহেঁতেন। কাৰণ কথাটো এনেকুৱা হয়, যদি আমাক খুব সহজে আদৰি ল'লেহেঁতেন সমাজে, তেতিয়াহ'লে আকৌ সেই একেটা ভুলকে দ্বিতীয় এগৰাকীয়ে কৰিবলৈ সুবিধা পালেহেঁতেন বা সাহস কৰিলেহেঁতেন। গতিকে সেইটো সমাজৰ নিয়মটোৱে সেইটো, যাতে এটা ভুল আনে নকৰক, তাৰ কাৰণে যিখিনি নিয়ম আছে, নিয়মৰ মাজেদি তেখেতসকলে আমাক পিছত শুদ্ধিকৰণ কৰিলে, পিছত সাদৰি ল'লে। গতিকে এতিয়া আমি সেই সমাজতে আছোঁ, সেইটো এটা আমাৰ সৌভাগ্য। আৰু হৈ যায় মানুহৰ জীৱনত, হৈ যায়। মই সেইটোৱে জানো, জীৱনত কোনোজন মানুহে শুদ্ধ নহয়, প্ৰত্যেকৰে জীৱনত প্ৰত্যেকৰে এটা হ'লেও ভুল আছে। গতিকে মোৰ ছোৱালীহঁতেও সেইমতে ভুল কৰিছিলে। গতিকে এতিয়া হয়তো তেওঁলোকে নিজে অনুতপ্ত যে আমি ভুল কৰি মা দেউতাক এইখিনি কষ্ট দিব নালাগিছিল। সেই ভাৱটো অহাৰ কাৰণে মই তেওঁলোককে হওক বা ভগৱানকে হওক মই ধন্যবাদ জনাইছোঁ, এইকাৰণে যে মোৰ ছোৱালীকেইজনী আকৌ নিজৰ পথলৈ ঘূৰাই আনি আজি সিহঁতৰ সুখত থকাৰ কাৰণে আজি মই অকণমান সুখ পাইছোঁ, মনত আনন্দ পাইছোঁ। গতিকে সেই বস্তুটো, গতিকে ময়ো সদায় বেলেগকো কওঁ, মই পোৱা শাস্তিটো যাতে আন কোনো মাক দেউতাকে নাপাওঁ। বৰ কষ্ট লাগে, বহুত কষ্ট হয় সহ্য কৰিবলৈ, কিন্তু মই ধৈৰ্যটো এটাই ধৰিছিলোঁ। এটা কথাই সদায় ভাবিছিলোঁ যে মই জনাত আজিলৈকে মই কোনো ধৰণৰ ভুল বা কাৰোবাৰ অন্যায় বা কাৰোবাৰ অপকাৰ কৰি পোৱা নাই। হয়তো এইটো মোৰ কিবা এটা কপাল বেয়া হ'ল, গতিকতে ভগৱানে মোক এদিন শুদ্ধ পথলৈ আনিব বা ইহঁতক শুদ্ধ কৰিব। সেই কথাটো মোৰ মনত দকৈ মই ভাবি ল'লোঁ, আৰু ভগৱানে হয়তো সেই প্ৰাৰ্থনাটো মোৰ শুনিলে, আৰু আজি হয়তো সেইকাৰণে মই সিহঁতৰ লগত আজি অকণমান সুখ, মনত যিটো ভাবিছিলোঁ ভবাতকৈ বেছি, আচলতে মনত ভবাটো নহয়, মই ইমান সুখ মই ভাল নাপাওঁ। মানে মই ইমান ভয় কৰে, ভাল নাপাওঁ মানে সুখ চবেই ভাল পায়, মায়ে ভয় কৰে। মোৰ মানে বেছি সুখটো মোৰ ভাল নালাগে, মানে কিবা মানে ভয় লাগে আৰু ন, গুচি যাব। গতিকে সেই বস্তুটো মানে এই বেছিকৈ পাইছোঁ মানে সুখটো, সেইটোৱে কথা। কিন্তু তথাপিতো মই নিজক কেতিয়াও নাপাহৰোঁ। মই য'ৰ পৰা আহিছোঁ, মোৰ য'ত মোৰ জন্ম, য'ত মই ডাঙৰ দীঘল হৈছোঁ, সেইখিনি মই কেতিয়াও নাপাহৰোঁ। ইয়াত আহিলে মই এজনী, আৰু অসমলৈ গ'লে মই সেই আগৰজনী, মানে মোৰ দুগৰাকী মানুহ। এতিয়া ইয়াত আহিলে মই ইহঁতৰ ষ্টাইলতে চলোঁ, আৰু সিহঁতৰ সমাজত যেনেধৰণে দেশ চাই বেশ বুলি যে কয়, ঠিক তেনেকুৱা ধৰণৰ কৈছে। আৰু বেয়া পায়, মেখেলা চাদৰ পিন্ধি খুব ভাল পায়, শাৰীও পিন্ধি ভাল নাপায়। এনি টাইম ইয়াত আহি পেলাই বোলে নাই মই মেখেলা, মা তোমাক যদি মই এটা হাইকত লৈ যাওঁ, মই মেখেলা চাদৰ পিন্ধি পেলাই তোমাক কেনেকৈ লৈ যাওঁ? তুমিতো খোজকাঢ়িব লাগিব, চলিব ফুৰিব লাগিব। এতিয়াতো নাতিনীয়েক লাগি আছে জিন্স পিন্ধাবলৈ, আমিতো চুইদাৰতে আঁতো। চাদৰ মেখেলা কেইযোৰ বেগত আনিবই। আজি দেখিছা কি ধুনীয়াকৈ একদম চাদৰ মেখেলা পিন্ধি ওলাইছে। ক'ৰ পৰা আনিলা চাদৰ মেখেলা? বোলে মই লৈ আনিছোঁ বেংগলোৰ। মেখেলা বেগত এইকাৰণে আনো, কোনোবা এটা কিছুমান অনুষ্ঠানত মই চাদৰ মেখেলা বা শাৰী পিন্ধি যাওঁ ইয়াত, যেনে জোঁৱাই যেতিয়া শ্ব'বোৰ হয়, কেক শ্ব' বা তেওঁ নাম বঢ়াই শ্ব' কৰে, গতিকে মই তেতিয়া শাৰী এখন, বিশেষকৈ মই চাদৰ মেখেলা, বা তেওঁৰ দেউতাকৰ মানে ছোৱালী সৰুকৰ ঘৰলৈ গ'লেও মই সেই শাৰী বা চাদৰ মেখেলাই পিন্ধি যাওঁ। সেইকাৰণে মই লগতে চাদৰ মেখেলা শাৰী বেগতে ভৰাই লৈ মনে মনে আনে, মই গালিটো আনোৱে, মানে আনি ভাল লাগে। মানে এতিয়া বা ঘৰত কিবা তেওঁলোকৰ পূজা পাতল কৰে, ইয়াতে দেউতাকৰ শ্ৰাদ্ধভাগ মই এইবাৰ পাইছোঁ, বা তেনেকৈ তেওঁলোকে সত্যনাৰায়ণ পূজা ভাগ কৰে, সেই তেতিয়া মই মোৰ চাদৰ মেখেলা জোৰ লৈ পেলাই পিন্ধি মই খুব ভাল পাওঁ। মানে ভাল লাগে, বিশেষকৈ ভগৱানৰ ওচৰলৈ গ'লে চাদৰ মেখেলা যদি পিন্ধি যাব নোৱাৰিলে নিজকে অকণমান অশুদ্ধ যেন পাওঁ। সেইকাৰণে চাদৰ মেখেলা জোৰ। ইমান চিম্পল মানুহ মোৰ মা, মই সদায় তাকে ভাবোঁ, মই সদায় মডাৰ্ণ ইণ্ডিয়ান ৱমেন, মই কিমান কি চেলেঞ্জ কৰোঁ, কিন্তু মাৰ চিম্প্লিচিটিটো সদায় এট্ৰেক্টিভ, সদায় ভাল পাওঁ। মানে সেইটোৱেই মোকো মোৰ ৰুটছৰ লগত কানেক্ট কৰি ৰাখে, কাৰণ মায়ে সদায় কয় নিজৰ ৰুটছ নাপাহৰিবা, আৰু পাহৰিব নোৱাৰোঁ জানানে, কাৰণ যিটো মৰম, যিটো সন্মান বা যিটো আশাৰে মা দেউতাই আমাক ডাঙৰ কৰিছে, যিমানখিনি ছেক্ৰিফাইচ কৰিছে, সেইখিনি নিজ চকুৰে দেখি আহিছোঁ। প্ৰমাণটো পালাই তোমাৰ মিছেছ গেলেক্সি সেইটো কিতাপ অৰ্জন কৰাৰ পিছত অসমলৈ যাওঁতে
অসমৰ ৰাইজে মানে সৰভোগীয়া কলিয়াবৰ ৰাইজে তোমাক যেনেধৰণে আদৰণি দিছে হয়নে সেইটোতে তুমি ক'ব পাৰা যে ক'ব পাৰোঁ সেইটো কাৰণে কৃতজ্ঞ মা কিন্তু মই সদায় এটাই ভাবোঁ যে মানুহৰ ভাল হ'লেই যে মানুহক ভাল কৰিব মই ভাবিছোঁ সমাজখনে এইটো কৰক যে সমাজে বেয়া ফালতো আদৰি ল'ব লাগে মানুহক সদায় অকল ভালটোৱে কাৰণ কেতিয়াবা কিছুমানে ভাল কৰিব পাৰে কেতিয়াবা কিছুমানে বেয়া কৰিব পাৰে কিন্তু আদৰি লোৱাটো জৰুৰী কাৰণ নিজৰ সমাজে যদি তোমাক আদৰি নলয় তুমি ক'লেই যাবা তুমি কাৰ মুখলৈ চাবা তুমি তাৰ পৰা ছাপৰ্ট বিচাৰা এটা হেৰি বিচাৰা কিন্তু মই বুজি পাওঁ তোমাৰ আচলতে কথাটো এনেকুৱা সমাজে ভুলটো আদৰি ল'ব নোৱাৰে এই কাৰণেই যে তোমালোকৰ নিচিনা আৰু বহুত ল'ৰা ছোৱালী গাঁৱত আছে হয়নে যদি তোমালোকক ভুলটোত আদৰি লয় তেতিয়াহ'লে বাকীখিনিও ভুল কৰিবলৈ কেতিয়াও আফচোচ নকৰিব কিন্তু কোনে আদৰি ল'ব সেইটো নিজৰ পৰিয়ালটোৱে নিজৰ পৰিয়ালটো মানে আদৰি এইকাৰণেই লয় যে তোমাক আদৰি লোৱা মানুহ আৰু সেইটো ভুলত কোনো আদৰি ল'ব নোৱাৰে বা নলয় কিন্তু পৰিয়ালটো নিজৰ পৰিয়ালটো বা নিজৰ মাক দেউতাকে পিতৃ মাতৃয়ে আদৰি লোৱাৰ এটাই কাৰণ এটা ভুল কৰিছে তেওঁলোকে কৰিছে কিন্তু মাক দেউতাকে কিয় ভুল কৰিম আমিও যদি ভুল কৰি দিওঁ তেওঁলোকৰ সমানে তেতিয়াহ'লে তেওঁৰ জীৱনটো কি হ'ব তেওঁ মানে আচলতে তেওঁ নিজৰ পথ হেৰুৱাই বিপথে যাব সেই বিপথৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আচলতে পিতৃ মাতৃয়ে ল'ৰা ছোৱালীক দুখ কৰিলে আদৰি লয় আৰু আদৰি পিতৃ মাতৃয়ে নলয় মা সকলোৱে নলয় কিন্তু হয়তো মই অকণমান বেলেগ ধৰণে ভাবিলোঁ তোমালোক এনেকুৱা হোৱাৰ কাৰণে আজি আমি সাহস কৰিব পাৰিলোঁ যে কিবা এটা বনো নিজৰ এটা আইডেণ্টিটি মানে তুমি ভাবিব পাৰিছা এখন গাঁৱত জন্ম হোৱা এজনী ছোৱালী মই কিমান কষ্ট কৰি যদি আজি এইখিনি আহিবলৈ পাৰিছোঁ একমাত্ৰ তোমালোকৰ বিশ্বাস আমাৰ ওপৰত তোমালোকে যিমানখিনি আমাক যি আছিলে হিয়া ভৰি তোমালোকে আমাক দিলা না আমি সোণ কিনিবলৈ আমি থলোঁ না আমাৰ কিবা ছেভিংছ আছে আমাৰ পকা ঘৰ বনাওঁতে কিমান মই ক্লাছ 7ত আমি এটা সৰু ওপৰত এটা দুটা ৰুম বনাই পেলাই আমি শ্বিফ্ট কৰিছিলোঁ ঘৰ কেতিয়া শেষ হৈছে এই 5 বছৰ আগত দেউতা ঢুকোৱাৰ পিছত আমি চবেই পইচা মই তুমি জান আমি চবেই পইচা মিলি আমাৰ ঘৰটো চবেই দেউতাই দিছে অলপমান মায়ে দিছে মই দিছোঁ দেউতাৰ সপোনটো বৰ সোনকালে ঘৰটো কৰাৰ সপোন এটা দেখি ঘৰটো আৰম্ভ কৰিছিলে কিন্তু পিছলৈ কি হ'ল তেখেতৰ নিজৰ কাৰণে আৰ্থিকৰ ফালৰ পৰা মানে যিমানখিনি টকা পইচা আছিলে হয়তো তেখেতৰ লগতে আমি কৃপণালী নকৰিলোঁ নহয় দেউতাৰ চিকিৎসা গতিকে ঘৰ দুৱাৰ চব বাদ দি তেখেতৰ চিকিৎসাটো আমাৰ কাৰণে প্ৰায়ৰিটি আছিলে চিকিৎসাতে আমি লাগিলোঁ বা শাহুমাৰ তেখেতক অকণো কষ্ট নিদিয়াকৈ অকণো দুখ নোপোৱাকৈ তেখেতক আমাৰ লগতে ৰাখিলোঁ গতিকে সেইটো আচলতে ঘৰটো আমি নাভাবিলোৱেই যে প্ৰথমতে তোমালোকৰ এইটো আমাৰ মানে প্ৰায়ৰিটি নাছিলে নাছিলে আমি গোটেইকেইটা ইমান সুখত আছিল মোৰ এতিয়াও মনত আছে সেই কেঁচা ঘৰটো মোৰ এতিয়াও ফেভৰেট ঘৰ জানানে আমাৰ ফটো এখন নাই সেই ঘৰটো আছে নেকি ক'ৰবাত ফটো দেখুৱাবলৈ তুমি সুধিবাচোন বৰমাহঁতক যদি পাৰে ভিডিঅ' আগতে যে লণ্ডনৰ আমাৰ মানে কিছুমান ফেমিলি আচলতে নহয় এলবাম আছিলে কিন্তু সেই বানপানীতে গোটেইখিনি এলবামখিনি মানে পুৰণা যিখিনি ফটো আছিলে এই বানপানীতে গোটেইখিনি নষ্ট হৈ গ'ল আৰু অসমৰ ফ্লাডছ মিষ্টাৰ বিশ্ব শৰ্মা কিবা এটা কৰক আমাৰ ঘৰটো বাৰে বাৰে ডুবি যায় আমি বাৰে বাৰে ঘৰ বনাবলগীয়া হয় মাহত কিমান কষ্ট পায় আমাৰ এনেও পইচা পাতি বেছি নাছিলে তাৰ ওপৰত ঘৰ ফ্লাড হৈ দেই কি যে দিন দেখিলোঁ মোৰ সেই দিন মনত আছে বুজিছা আমাৰ যেতিয়া সেই এবাৰ মই তেতিয়া ক্লাছ 7ত নে 8ত সেই কথাটো মোৰ এতিয়াও একদম ডিপ মেমৰিত সোমাই আছে আমাৰ মানে এটা মৰ্টগেজ লোন লৈছিলে দেউতাই কাৰণ দেউতাই ক্ৰাছাৰ মেচিনৰ এটা ইণ্ডাষ্ট্ৰি খুলিবলৈ বিচাৰিছিলে AFC আছাম ফাইনেন্সিয়েল কৰ্পৰেশ্যনৰ পৰা লাখ টকাৰ লোন লৈছিলে আৰু মেচিনটো বৰ ভাল চলিছিলে প্ৰথম কেইদিনমান তাৰপিছত আমাৰ মেচিনটো নচলা হ'ল নহয় দেউতা বেয়াকৈ ডায়েবেটিছ হ'ল দেউতাৰ আৰ্থ্ৰাইটিছ আছিলে ডায়েবেটিছ হ'ল হাইপাৰটেনশ্যন থাইৰইড এইবিলাক চব আমাৰ কাৰণে কষ্ট কৰি ভাত পানী নোখোৱাকৈ হাতুৰি মাৰি থাকে কাম কৰি থাকে ঘণ্টাকে ঘণ্টা এইবিলাক অবভিয়াছলি হেল্থ ফাইনেলি হেৰি হ'বগৈ মোৰ মনত আছে এবাৰ মা দেউতা এনেকৈ বাহিৰত বহি আছে এনেকৈ দেউতা একদম হাতটো এনেকৈ মূৰত লৈ পেলাই আৰু মায়ে মানে একদম মা অলপ ষ্ট্ৰং আছিলে মানে মাইকী মানুহ সদায় অকণমান ষ্ট্ৰঙেই থাকে চাগে দেউতা পূৰা ভাঙি পৰিছিলে সেইদিনাখন কি হৈছিলে আমাৰ লোন দিব নোৱাৰাৰ কাৰণে AFC আমাৰ ঘৰটো মৰ্গেজ আছিলে AFC আমাৰ ঘৰটো মানে সেইদিনাখন কব্জা কৰিবলৈ আহিছে গতিকে দেউতাই ভাবিলে আমাৰ ঘৰ বাৰী চব গুচি যাব মই ক'লেই যাম ছোৱালীকেইজনী লৈ পেলাই ইতিমধ্যে মেচিনটো কব্জা কৰিলেই ক্ৰাছাৰ মেচিনটো কব্জা কৰিলে ঘৰ কব্জা কৰিবলৈ আহিছিলে সেই সময়ত মোৰ মনত আছে মায়ে যদি সেই সময়ত হিম্মত নেদেখুৱালেহেঁতেন মায়ে নিজৰ ভায়েকক মাতিলে মাৰ এজনেই ভায়েক আছে ভাইটিমা তেখেতৰ এখন ওমনি আছিলে মাৰুতি ভেন কিডনেপিং কাৰ বুলি কওঁ মই কাৰণ চবেই এইখন গাড়ী দিছে কিডনেপ কৰা আগৰ হিন্দী চিনেমাবিলাকত মায়ে ভাইটিমাক মাতি পেলাই মোক কৈছে মামন ব'লা বহা বহি পেলাই দেউতাক কৈছে তুমি চিন্তা নকৰিবা বাক দেউতাৰ লগত থৈ গৈছে আমি কিবা এটা কৰিম গৈ পেলাই আমাৰ কেশৱ মহন্ত যোন এতিয়া এজন MLA কেশৱ মামা বুলি মাতো আমি তেখেত MLA আছিলে আগৰ এতিয়া MP এতিয়া মিনিষ্টাৰ কেশৱ মামা বহুত এগেইন গ্ৰেটফুল ফৰ দ্য ৰেষ্ট অফ মাই লাইফ কেশৱ মামা তোমাক চাগে এই কথাটো মই
চিধাকে ক'ব মানে আজিলৈকে মুখামুখি ক'ব পৰা নাই ফেচ টু ফেচ, কিন্তু সেই মোৰ এতিয়াও মনত আছে তুমি আমাক কিমান হেল্প কৰিলা সেইদিনাখন। মায়ে গৈ পেলাই কেশৱ আমাক তেতিয়া MLA আছিলে ন, ৰিকুৱেষ্ট কৰিলে কিবা এটা কৰ কেশৱ, আমাৰ ঘৰটো বচা, কিবা এটা কৰি দিয়ক। তেতিয়া কেশৱ মায়ে কি কৰিলে মোৰ ভালকৈ মনত ফোন নাই। কৰিলে তেখেতে কেশৱে সময় দিলে অকণমান। তেওঁ এতিয়া মিনিষ্টাৰ, মই এতিয়া কেশৱ বুলি ক'বলৈ মোৰ অকণমান অসুবিধা লাগিছে। কিয় মা, তোমাৰ সদায় ৰিলেশ্যনশ্বিপ পদ্ধতি নাযায় নহয় মানুহৰ সদায় ষ্টেটাছ লৈ তেনেকৈ পেলাই। তেওঁক কওঁ বাৰু। তেওঁৰ ওচৰলৈ পালোঁগৈ, মই তাইকো লগতে লৈ গ'লোঁ, কাৰণ সেইদিনা সময়টো বৰ বেয়া আছিলে, উপায় নাই মোৰ, কাৰণ মই পইচা দিব নোৱাৰোঁ, এইটো একেবাৰে সঁচা কথা। তাৰপিছত তাৰ ওচৰলৈ, তেখেতৰ ওচৰলৈ গৈ মই তেওঁক ক'লোঁ যে কেশৱ এনেকুৱা কথা। তেতিয়াতো আৰু আচলতে কানুনটো অলপ শকত মই ভাঙি পৰিছিলোঁ, সিও অকণমান দিগদাৰ পাইছিলে মোৰ কানুনটো। তেতিয়া কৈছে বাইদেউ আপুনি একদম চিন্তা নকৰিব, মই এইমাত্ৰ কামটো কৰি আছোঁ। তেওঁ FC মেনেজাৰলৈ ফোন কৰি দিলে। গতিকে ঘৰটো বাচিলে বাৰু, ঘৰটো তেওঁলোকে কব্জা নকৰিলে, অকল মেচিনটো কৰি গ'ল। কিন্তু পিছত এনেকুৱা হ'ল, সৌভাগ্যৰ কথা, মোৰ ভিনদেউ বাইদেউৰ ডাঙৰ, মোৰ ওপৰ যিগৰাকী বাইদেউ ভিনদেউৱে পিছত আমাক যিখিনি পইচা মোৰ কমি গ'ল, 1.5 লাখ মান টকা কমিলে, সেই পইচাখিনি ভিনদেউ দি পেলাই সেইটো মোক আজি তেখেত নাই দিয়া, কিন্তু সহায় বহুত হেল্প কৰিলে। আৰু কৰিলে আমাক। এটা কথা ক'ব লাগিব, ভিনদেউ যদিও নাই, তেখেত য'তেই আছে তেওঁ শুনিব যে তেখেতৰ কাৰণেই হয়তো আজি মোৰ ঘৰখন ঘৰ হিচাপে সঁচাকে দেই, এই ঘৰ আমাৰ গুচি গ'ল এইখন হয়। ঘৰত যে থাকিবলৈ পাইছোঁ একমাত্ৰ মই ভিনদেউৰ কাৰণে বুলি ক'ব লাগিব। আৰু ভিনদেউৱে মোক যথেষ্টখিনি সহায় কৰি থৈ গ'ল। আৰু সেই হিচাপত তোমাৰ পৰিয়ালটোৱে সদায় আমাক বহুত সেইকাৰণে মই পৰিয়ালৰ মূল্যটো মই বুজি পাওঁ, কাৰণ মই মাৰ পৰিয়ালটো বিশেষকৈ দেখিছোঁ। দেউতাৰ পৰিয়ালৰ সঁচা কথা ক'বলৈ গ'লে মই ইমান ক্ল'জ নহয় চবৰ লগতে। মই দেউতাৰ চবতকৈ সৰু ভাইক যিজন কীৰ্তি খুৰা, সাংঘাতিক ক্ল'জ তেখেতৰ ফেমিলিৰ লগত। তেখেতৰ পুতেক লন মোৰ বিৰাট ফেভৰেট কাজিন, আমি একেলগে ডাঙৰ হোৱা। আৰু দীপা পেহী, এই দুজনৰ বাহিৰে আৰু আমাৰ সৰু জেঠাই বাবা দাহঁতৰ মা, এই তিনিজনৰ বাহিৰে দেউতাৰ বাকীখিনি ফেমিলিৰ লগত আমি ইমান ক্ল'জ নহয়। অলপ বেছি বেলেগ ধৰণৰ গৌৰৱ আছে বাকীখিনি মানুহৰ, যাক মই একদম ভাল নাপাওঁ। মায়ে বেয়া পাব এইবিলাক কথা ক'লে। কিন্তু মাৰ পৰিয়ালটো বিশেষকৈ সদায় আমাক মানে আৱৰি ধৰিছিলে, বিশেষকৈ জুনু জেঠাই, চবতকৈ ডাঙৰজনী বায়েক। হয়, আচলতে কথাটো কেনেকুৱা জানা, আমাৰ বাই ভনীখিনি এনেকুৱা হয়, সকলোৰে দুখত সকলো দুখী, সকলোৰে সুখত সকলো সুখী। মানে এনেকুৱা হয়, আপোনালোকে মানে আচৰিত হ'ব, অকণমান ঘৰখনত কিবা এটা বিপদ হ'ল গম পালে, একদম আবেলিলৈ দেখিব মোৰ বাই ভনী গোটেইখিনি আহি পেলাই একদম মিলি নিজে ৰান্ধি বাঢ়ি খুৱাই বুৱাই আমাকো অকণ আনন্দৰ ভাগ এটা, ঠিক তেনেকুৱা। বা এখেত যেতিয়া ঢুকোৱাৰ দিনা মোৰ বাইদেউটো আহিবই, ভাগিনটো আহিব, কিন্তু ভাগিনী জোঁৱাই কোনো বাকী নাই। যিখিনি মানুহ গোটেই ৰাতিটো মানে তেওঁৰ লগত থাকি, পিছদিনাখন তাই পাবগৈ বেংগলোৰৰ পৰা। গতিকে ডেড বডিটো থাকিবলগীয়া হ'ল। গতিকে গোটেইখিনি মানে মোৰ ভাই ককাই, গাঁৱৰ গোটেই ভাই ককাই আছে। তাৰ উপৰি কৈছোঁ যে মোৰ ভণ্টি জোঁৱাই ভতিজা গোটেইখিনি, মানে ঘৰ টোটাল নধৰা হৈ আছিলে। আৰু শ্মশানতো তেনেকৈ যে অকল পুৰুষসকলে গৈছিলে নহয়, মোৰ ভাগিনী কৰিবলৈ মানে দুইজনী বাই ভনীয়ে এখেতৰ মুখাগ্নি কৰিছিলে। গতিকে মই পিছত আৰু ভিডিঅ'খিনি দেখিছোঁ, মানে মোৰ ভাইটিৰ ছোৱালীৰ পৰা আৰম্ভ কৰি মুনিকণ, অনু, কোনো বাকী নাই। মানে মোৰ গোটেইখিনি শ্মশানত গৈ সিহঁতক আদৰি আনি, লগত লন আৰু পল আছিলে। মুখাগ্নি আচলতে 4জনে কৰাৰ নিচিনাই হ'ল বাৰু, কাৰণ তাইৰ হাতত লনে ধৰিলে, জানৰ হাতত পলে ধৰিলে। গতিকে মই সদায় কওঁ যে এখেতৰ মুখাগ্নিটো 4জনে কৰিলে, 4জনৰ ভিতৰতে হ'ল। গতিকে সেই কিছুমান ফেমিলিৰ অৰ্থটো বুজি পালোঁ বহুত মাহঁতৰ থ্ৰুৱেদি। গতিকে সেই বস্তুটো মানে মই বুজিয়ে নাপালোঁ। আৰু আপোনালোকক এতিয়া আচলতে এটা কথা ক'বলৈ গ'লে, মোৰ এইটো ক'বলগীয়া কথা হয়নে নহয় মই নাজানো বাৰু, মানে সেইটো কথা মানে মই তেখেত ঢুকোৱাৰ দিনা সুন্দৰ, মই আচলতে আৰু এটা কথা আছিলে, মই চাকৰিটো ৰিটায়াৰ হোৱাৰ আগতে মই এখন বুটিক কৰিছিলোঁ। ডাঙৰ ছোৱালীক অকণ কৰিছোঁ, তাই ল পঢ়াৰ কাৰণে তাই দোকানখন এৰিবলগীয়া হ'ল। ৰিটায়াৰ হ'ল, মই দোকানতে ব্যস্ত হৈ পৰিলোঁ। গতিকে ৰাতিপুৱা সোনকালে যেনেকৈ অফিচলৈ ওলাই যাওঁ, তেনেকৈয়ে তেখেতক খুৱাই বুৱাই দুপৰীয়াৰ আহাৰ মই তৈয়াৰ কৰি তাৰপিছতে মই নিজেও ওলাই যাওঁ। আৰু এনেও যে যোনদিনাখন তেখেতৰ মৃত্যুৰ দিনা কথা কৈছোঁ, তেখেতৰ ওলাই যাওঁতে প্ৰায় মোৰ 10:30 বাজিছে। সেইদিনা ফাকু উৎসৱ আছিলে, ফাকু পূৰ্ণিমা। তাৰপিছত তেখেতক একেলগে দুইজনে খাইছোঁ, টেবুলতে বহি। মই ভাত খাইছোঁ, তেখেতে ৰুটি ভাজি খাইছে। তেখেতে মোক ক'লে, ভাজিকণ আজি বৰ ধুনীয়া বনালা তুমি। অৱশ্যে এটা কথা, তেখেতেই হওক, মোৰ শাহুমায়েই হওক,
মোৰ দেউৰেই হওক এওঁলোকে আচলতে মোৰ ভতিজাটো এওঁলোকে মোৰ হাতৰ খৰচ জানো কি পাই নাজানো আৰু মোৰ ভাগিনটোৱে এটা কথাই কয় এই মাহীয়ে দেখোন হাতখন ধুই দিলেও খাই পেলাই কিবা এটা সোৱাদ লাগে ঠিক তেনেকৈ তেখেতে মোক ক'লে আজি ভাজিখন বৰ ধুনীয়া হৈছে মই কৈছোঁ ঠিক আছে কণ্টেইনাৰটোৰ ওচৰতে আছে তুমি আৰু অকণ লৈ পেলাই যিমান মন যায় খোৱা তুমি খাই লৈ পেলাই মই যাবলৈ ওলাইছোঁ তেওঁ সদায় আগবঢ়াই থয় গতিকে মই কৈছোঁ মই আহোঁ কোনো দিন তেওঁ মোক বাই বুলি কোৱা নাছিলে যোৱা সোনকালে আহিবা এটা বাক্যই কয় কিন্তু সেইদিনা কি হ'ল মই নাজানো তেখেতে হাতটো দাঙি মোক কৈছে বাই মই আৰু বাই দিয়া নাই মই হ'ব দিয়া মই আহোঁ তাৰপিছত 2:30মান বজাত ডাঙৰ ছোৱালীয়ে নহয় মোৰ সহায়িকাগৰাকীয়ে ফোন কৰিলে আইটেমা আছোন বাবাৰ গাটো অকণমান বেয়া হৈছে তাৰপিছত দোকান খোলা আছিলে মই ওচৰৰে সকলোৰে লগতে মোৰ ভাল টাৰ্মছ এটা আছিলে আটাইকেইখন দোকানৰ লগতে তাৰপিছত এই উত্তম বুলি এজন আছিলে উত্তমক ক'লোঁ তই চাবিটো ৰাখি দোকানখন যদি খুৰাৰ গাটো ভাল দেখোঁ মই আকৌ আহিম আৰু যদি নাহোঁ দোকানখন তহঁতে বন্ধ কৰিবি তাৰপিছত আকৌ ফোন কৰিছে সিহঁতে নাহোঁ কেলেবে কেতিয়া তাৰপিছত মই আহিছোঁ মানে আহি পেলাই দুৱাৰ মুখতে ৰাস্তাতে দেখিছোঁ নাতি ৰৈ আছে ৰণী কি কৈছোঁ ব'লাচোন বাবাই দেখোন মুখৰে নামাতে তেতিয়া মই হাতত পইচা নাই সেইদিনা মোৰ ইমানেই দিগদাৰ দোকানত তেতিয়া অফ ছিজন আছিলে বিক্ৰী বাটাৰটো কম আছিলে ইমান বেছি পইচা কেতিয়াও নাছিলে গতিকতে সেই যিকেইটা আছিলে তাকে হাতলৈ মই ক'লে নিম মানে নগাঁও নিম নে তেজপুৰ নিম নে গুৱাহাটী নিম নে মই মানে ভাবি আহি আছোঁ কি কৰিম এতিয়া তাৰপিছত আহি পাইছোঁতো আৰু নাই তেখেতৰ মাত বোল নাই বাৰু মোৰ ওচৰৰে যা কল্পনা বহি আছিলে তেখেতে কৈছে নাই এনেকুৱা সম্ভৱ নাই আৰু গতিকতে সেয়া তেনেকেই তেখেতক নেদেখাকে ইমান দিন লাগি থাকিলোঁ বছৰেকত 4-5 বাৰ তেওঁৰ লগত নাৰ্ছিং হোমত থাকিলোঁ বেংগলোৰত আমি মনত আছে দেউতাৰ যেতিয়া মানে কিডনী ফেইল হৈছিলে তেতিয়া মোৰ সেই চাকৰি নথকা হৈছিলে যে মাজতে কিমান কষ্ট আমি মানে পইচা খোজা নাই তাৰপৰা মই যিখিনি সোণৰ গহনা পিন্ধি আহিছিলোঁ গতিকতে সেইখিনিও দিবলৈ ইয়াতে বন্ধক তাৰপিছত বিক্ৰী হ'ল বাৰু কোনো আপত্তি নাই কিনি দিলোঁ কিন্তু তাৰপিছত মা কাইজাল মোৰ গহনাৰ প্ৰতি এনেও হেৰিটো নাই মই এটা কথা সদায় ভাবোঁ যে মোৰ ল'ৰা ছোৱালীকেইটাই মোৰ গহনা মই আজিও তেনেকৈ ভাবোঁ মোৰ আচল সম্পত্তি আছিলে ল'ৰা ছোৱালীকেইটা এতিয়া আৰু দুটা সদায় সপোন মানে সেইটো কিন্তু মোৰ নাই এতিয়া আৰু মোৰ আছে কাৰণ মোৰ মনত আছে দেউতাই সদায় কয় তোমাৰ মাক মই কেতিয়াও সোণৰ ছেট এটা বা তোমালোকক একো কিনি দিব নোৱাৰিলোঁ কিন্তু দেউতাৰ চবতছে ডাঙৰ গিফ্ট আছিলে দেউতাৰ প্ৰগ্ৰেছিভ মাইণ্ডছেট আৰু ইমান লিবাৰেল আছিলে মোৰ দেউতা তেখেতে সেই আৰ্মিত তেখেতেও বহুত সৰু হাৱালদাৰ বা তেনেকুৱা এজনৰ ৰোলে চবতকৈ সৰু হেৰিতে জইন কৰিছিলে কিন্তু দেউতাই পঢ়া শুনা যদি বেছি নাথাকিলেও মানে পঢ়া শুনা বেছি নাথাকিলেও মানে দেউতাৰ মাইণ্ডছেটটো বহুত বেলেগ ধৰণৰ আছিলে জানে সৰুৰ পৰা মোকে বাকে সদায় কৈছিলে ড্ৰিম বিগ তোমালোক য'ত জন্ম হৈছা সেইটোৰ ইমান হেৰি নাৰাখিবা ডাঙৰ সপোন দেখা পঢ়া শুনাত হেৰি কৰা ক্লাছ 10ত মোৰ মনত আছে মই যেতিয়া তেতিয়া দেখিলে যে তাই পঢ়া শুনাত ভাল মামনে ভাল কৰিব মই যে 10 ঘণ্টা 16 ঘণ্টাকৈ পঢ়িছিলোঁ 9ত আৰু 10ত মোৰ পিছফালে বিষ হয় বুলি সেই এক্সিকিউটিভ চেয়াৰ এখন কিনি আনিছিলে জখলাবন্ধৰ পৰা নীলা এতিয়াও আছে তাৰ এতিয়াও আছে ৰণীয়ে পঢ়িছে তাৰ মানে আধা পইচা দি আনিছিলে বেছি পইচা নাছিলে বোলে মোৰ ধাৰ আছে মই মাহে মাহে মাৰিম তাৰপিছত সেই বিচনা ইনভাৰ্টাৰটো আনিছিলে ধাৰ দিছে তাই ইমান ৰাতি পঢ়ে তুমি দুইটাই মিলি পেলাই মায়ে ইনভাৰ্টাৰ কিনিছে দেউতাই চকী কিনিছে এই মাকক তুমি কেনেকৈ পাহৰিব পাৰা তুমি কোৱা আজি মই ডাঙৰ চহৰত থাকোঁ কিছুমান চহৰীয়া ফ্ৰেণ্ডছে মোক কয় তই কেলেই ইমান লাগি থাক তই কেলেই ইমান ভাব চবৰে কাৰণে নেভাবিম কেনেকৈ এইখিনি মানুহে কেতিয়াবা ভাত পানী নোখোৱাকৈ নিজৰ কাৰণে এটা পইচা নপচোৱাকৈ মোক আৰু মোৰ বাক ইমান কষ্টৰে ডাঙৰ কৰিলে আমাক সাক্ষম কৰিলে মা দেউতাই গতিকে এতিয়া এইটো মোৰ কৰ্তব্য নহয় এইটো মোৰ ধৰ্ম জানে মই ভগৱানতকৈ বেছি মোৰ মা দেউতাক মই মানো দেউতাক যিমান পাৰিলোঁ মই চব এৰি মেলি দেউতাৰ কাৰণে চাকৰি কৰি ইঞ্চুৰেঞ্চ কৰি হস্পিটেলত মনত আছে মা দেউতা হস্পিটেলত থাকে মোৰ নাইট শ্বিফ্ট মই আহি ৰাতি সিহঁতৰ কাৰণে ৰাতিপুৱা ব্ৰেকফাষ্ট বনাই হস্পিটেললৈ গৈ খুৱাই বোৱাই ইংৰাজী মাহতে নাজানে ইংৰাজীত কথাখিনি বাতি অকণমান শুই অফিচ গৈ বাপৰে কম কষ্ট আমি কৰা নাই কিন্তু সেইটোৱে জানে আজি বেলেগ এজন মানুহ হ'ব দ্বিতীয়খন ঘৰ হস্পিটেল হৈ গৈছিলে কাৰণ দেউতাৰ কিডনী প্ৰথমতে ডায়েবেটিছ তাৰপিছত নাৰ্ভৰ প্ৰব্লেম বুলি মিছডায়েগন'জ কৰিলে অসমত বহুত ট্ৰিটমেণ্ট
আনকি 8 বছৰ আৰ্থৰাইটিছ হোৱাৰ পিছত ধৰা পৰিলে বেংগলোৰত যদি তাৰ আৰ্থৰাইটিছ আছিলে নাই তাৰ আগতে নাৰ্ভৰ প্ৰব্লেম বুলি কওঁতেই গ'ল ভুল মেডিকেশ্যন খুৱাই মেলি বহুত হ'ল সেইকাৰণে দেউতাই সদায় কৈছিলে শিক্ষিত হোৱাটো বহুত জৰুৰী ভালকৈ ইংৰাজী ক'ব মানুহটো মানুহে ঠগিব এবাৰ যে মনত আছে হেৰি এই যে ব্ৰহ্মপুত্ৰৰ তলত নে কিবা এটা কণ্ট্ৰেক্ট আহিছিলে আৰু হা দেউতাৰ মানে মন আছিলে কণ্ট্ৰেক্টটো ল'বলৈ চ' মোক কৈছে মামন যাবা নেকি মোৰ লগত চবেই ইংৰাজীহে বুজি পায় তাত ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰ আহিছে মই সৰু এটা কণ্ট্ৰেক্ট ল'ম মানে আমি পাথৰ দিম আৰু আমাৰ ক্ৰাছাৰৰ পৰা মই কৈছোঁ যাম দিয়া তাৰপিছত তেতিয়া মানে কানি কানি কৈছে বুজিছা ভাষা নাজানাৰ কাৰণে কিমান বস্তু মই অন্তৰ্ব অনুভৱ কৰিছিল নে তোমালোকক সেইকাৰণে দেউতা যিটো নাছিল তোমালোক হোৱা মানে তোমালোকৰ সেইটোৱে কথা ইংলিছ কলেজ আগৰ চাই পেলাই গৌৰৱৰে চাই থাকে মোক ইমান ধুনীয়া ইংৰাজী কয় মামনে মোৰ ছোৱালীয়ে আগৰ যে গৌৰৱ কৰে কিন্তু সেইবিলাক কথা ভাবি থাকোঁ যেতিয়াই কেতিয়াবা মনটো জানা আমাৰ জীৱনততো কিমান কি হ'ল তোমাৰতো চব জানা তুমি মোৰ মা মোৰ বেষ্ট ফ্ৰেণ্ড মোৰ আচলতে মই হ'ব পাৰে মই সদায় কওঁ দেউতাক মই বেছি ভাল পাওঁ বা দেউতা মই কিন্তু মাৰ লগত মই সৰুৰ পৰাই বেছি ক্ল'জ আছিলোঁ মানে মাক মই চব কথা কওঁ খুলি এতিয়াও মানে চবতকৈ ডাঙৰ কথা তেওঁলোকৰ হাজবেণ্ড ৱাইফৰ মাজত অকণমান যদি কিবা এটা কাজিয়াও লাগে লগে লগে ছোৱালীৰ ফোনটো বাদেই দিয়ক জোঁৱায়ে টুমটাম ফোন কৰে মামীজী ইছে হৈ গিয়া কিয়া কৰো হা মানে তেওঁ তেনেকে মানে মোৰ পৰা হেৰিটো লয় তাৰপিছত মা বিৰাট অ'পেন মাইণ্ডেড মানে মই তেওঁক থৈ পেলাই বুজাই বঢ়াই আকৌ তাইক ফোন কৰি গালি পাৰো কেলে এনেকুৱা কৰক গালিটো তাইয়ে খায় আৰু সেয়া চবতকে মানে তেখেতৰ মৃত্যুৰ দিনা যিকেইটা পইচা আছিলে কিবা কিবি খৰচ হ'ল মোৰ স্বাৰ্থ হ'ল মোৰ এটা কথা একদম মানে বুকুখন মই মানে মোৰ হাতত আপোনালোকে বিশ্বাস কৰে নকৰে নাজানো মানে গোটেইখিনি খৰচ কৰি লাষ্টত তেখেতৰ স্বাৰ্থলৈ মোৰ হাতত টকা দুশ আছিলে মই ভাগি পৰিছিলোঁ তথাপিতো তেওঁলোক যেতিয়া গ'ল তেতিয়া মই ক'লোঁ বোলো চা এনেকুৱা কথা মোৰ অকণমান অসুবিধা হৈ আছে তহঁতে কিন্তু স্বাৰ্থটো তেনেকৈ কৰিবি কিন্তু সেইমতে পৰিয়ালটো যথেষ্টখিনি খুৰাই গোটেইখিনি যথেষ্টখিনি যিমানখিনি ভক্তি কৰে ভায়েক হিচাপে সেই হিচাপত মই কীৰ্তিখুৰা মানে দেউতাৰ পৰিয়ালৰ ভিতৰত দীপা পেহী কীৰ্তিখুৰা সৰু জেঠাই ককাই মানুহক মই মানে বিৰাটেই ভাল পাওঁ অন্তৰ পৰা বিৰাট পজিটিভ বিৰাট ক্লিন হাৰ্টেড বিৰাট ভাল সেই প্ৰতিটো কথাতে জানিবই মানে সৰুতে কথাটো দেখাত একদম দেউতাৰ নিচিনা এতিয়া যেতিয়া হয়ো বাৰু এটা কথা কিন্তু ঠিক মই ক'ব লাগিব মোৰ ভাই ভনীখিনি সদায় নিজৰ সহোদৰ আমি গতিকে আমি আজি যদি কাৰোবাৰ লগত কিবা অকণ খং উঠিছে কাৰণে আমি ভাল হৈ যাওঁ কিন্তু মই আপোনালোকক গৌৰৱৰে ক'ম যে মোৰ দেওৰ ননন জাশাহু এইখিনি এতিয়াও মানে মোৰ লগত বিশেষকৈ বৌ বুলি বা মই ননন্দক বা দেওৰটোক মোৰ নিজৰ সন্তানৰ দৰে সিহঁতক মৰম কৰিছিলোঁ আৰু এতিয়াও সেই মৰমটো আছে আৰু মোৰ জাজনীক যা বুলি ক'বলৈ মই বেয়া পাওঁ তাই কিবা এজনী সৰু ছোৱালীৰ নিচিনা গতিকে মানে তাইক জা ছোৱালী হিচাপে আমি নাচালোৱেই তাইক নিজৰ ভনীয়েকৰ নিচিনাকৈ তাইক ট্ৰিটটো কৰোঁ আৰু তেনেকুৱাই তাই মানুহজনেই তেনেকুৱা আৰু যিটো ভতিজা বা মোৰ ভাগিন বাবা ইফালে মোৰ বাইদেউৰ ল'ৰা বাবু ইফালে মোৰ ভণ্টিৰ ল'ৰা জিমু মুঠতে মানে কি বুলি ক'ম মই নোৱাৰোঁ কাকো মানে মোৰ ভাইটিৰ ছোৱালী মাইনু মানে কুকি মানে এনেকুৱা হয় নহয় মোৰ আচলতে কি হয় মই নাজানো মোৰ ভগৱানে মোৰ অন্তৰখনৰ কৰিছে অকল মোৰ পৰিয়ালৰ কথা নকওঁ মোৰ লগত যিখিনি এতিয়াও সংস্পৰ্শত মহিলা বা তেনেকুৱা মোৰ টাৰ্মছত মানুহখিনি আছে মোক কাৰো বেয়াটো সহ্য কৰিব নোৱাৰো আৰু কাৰো বেয়া সিহঁতো আমাক ইমান হেল্প কৰিছে মোৰ মনত আছে মুনিকন বা এতিয়াও মনত আছে ইংলিছ মিডিয়ামত পঢ়ালে মোক পঠাই দিলে একদম ধুনীয়াকৈ ইংলিছ মিডিয়াম ছেক্ৰেড হাৰ্ট স্কুলত পঢ়াইছে মোক একদম তাত টাউনৰ মানুহ সিহঁতে একদম ফিঠাহি মাৰি চবৰে ঘৰত গাড়ী আছে তোমাৰ মনত আছে মই যে ঘৰত আহি কানো মোক যে এই মই মানে খুব চৌখিন আছিলোঁ সৰুৰ পৰা সেই দুখীয়া ভাৱটো নাছিলেই যে সদায় মানে সপোন ডাঙৰ দেখিছিলোঁ জখলাবন্ধা সৰু বগীয়াত জন্ম হোৱা ছোৱালী কিন্তু নিউয়ৰ্কৰ নিচিনা সপোন দেখোঁ মই মানে কিয় নাজানো দেউতাই মায়ে সদায় ইনস্পায়াৰ কৰি থাকে আৰু কেতিয়াও ভাবিবলৈ নিদিলেই যে আমাৰ নাই বা দুখীয়া বা কেঁচা ঘৰ ডাঙৰ হোৱা বা স্কুটাৰ সেই মনত আছে মই যে সেই মনত আছে তোমাক মই যে এক্টিং কৰি খুব ভাল পাওঁ ড্ৰামা কৰিবলৈ বিচাৰিছিলোঁ
দেউতাই স্কুটাৰত সেই দেওবাৰে লৈ গৈছিলে এতিয়াও মনত আছে ছোৱালীজনীৰ নাম ৰশ্মি তাই ঘৰলৈ মই গৈছিলোঁ সিহঁতে আমাক মানে একদম ওপৰৰ পৰা তললৈ চাইছে তাইৰ মাক বাপেকে আমাক হেৰি মানে দুখীয়া দৰিদ্ৰ স্কুটাৰত আহিছে দেউতাৰ কাপোৰখিনি চাইছে চাইছে মোৰ কাপোৰখিনি চাইছে তাৰপিছত তাই পিছদিনাখন স্কুললৈ আহি পেলাই হাঁহিছেও বাৰু যে তাই জানো ইমান দূৰ জখলাবন্ধাৰ পৰা জীয়েকক স্কুটাৰত আনিছে সিহঁতে গাড়ী চাড়ী নাই সেইবিলাক মুহূৰ্তই মানে মোক যিটো প্ৰথম মুহূৰ্তত আছিলে সেই মৰ্গেজ লোনৰ সময়খিনি মই তেতিয়াই ক্লাছ 4-5ৰ ছোৱালী আছিলোঁ কিন্তু মই তেতিয়াই মই শপত খাইছিলোঁ যে মই মা দেউতাক কেতিয়াও এইটো পৰ্যায়লৈ মই আহিবলৈ নিদিওঁ বুজিছা সেই বহুত কম বয়সত সেইটো মই প্ৰমিছ কৰিছিলোঁ তাৰপিছত এইবিলাক হৈ থাকি গ'ল কাৰণে ভগৱানে তোমালোকক তেনেকৈ জ্ঞানখিনি দিছিলে যে মানুহ কেনেকৈ ক'ৰ পৰা কেনেকৈ ডাঙৰ হ'ব পাৰে বা বহল অন্তৰ হ'ব পাৰে তোমালোকে যদি সেই ঠেকাখিনি নেপালাহেঁতেন বা তোমালোকে সৰুৰে পৰা যদি খুব সদায় ঠেকা দি পেলাই মানুহক কষ্ট দিব লাগে আড়ম্বৰত যদি উঠিলেহেঁতেন তেতিয়ালৈকে তোমালোকে আৰামত নহয় কিজানি যদি সিহঁতে আমাক মৰম দেখুৱালেহেঁতেন যে একো নহয় সেইটো আচলতে কি হয় এইবিলাক হৈছে মেণ্টেল ট্ৰমা সংস্কাৰটো কথা আছে গতিকে তুমি বহুত ফৰগিভিং তুমি মানুহক ইমান সোনকালে ক্ষমা কৰি দিয়া তুমি ইমান কিন্তু মাকো ইমান মানুহে বুলি কৰিছে মই দেখি থৈছো পৰিয়ালৰ মানুহে মাক বুলি কৰিছে মা যেতিয়া বিয়া হৈ গৈছিলে দেউতাটো আৰ্মিত আছিলে মা অকলে অকলে ইয়াত আছিলে মোৰ এইবিলাক কাহিনী মনত আছে মায়ে কিজানি পাহৰি গৈছে এই কাহিনী মই একো এটা মই নাপাহৰো মা কিন্তু পাহৰা নাই মানে মই পাহৰণিটো এইকাৰণে দেখুৱাওঁ যে ভুলটো মই কৰিছোঁ একো তুমি ভুমা তুমি এইটো মেণ্টেলিটি পাহৰি যোৱা নিজকে কেনে কৰিছোঁ কাৰণে হয়তো কোনোবাই মোক আঙুলিয়াবলৈ সাহখিনি বা সুবিধাখিনি পাইছে সুবিধাখিনি ময়ে দিছিলোঁ সেইকাৰণে মই সদায় মোৰটোত সদায় মই ষ্টেণ্ড দি আছিলোঁ মই মোৰ ডিউটিখিনি মই কৰি গৈছিলোঁ কাৰণ বিয়া হোৱাৰ পিছত মই এটা জানিছিলোঁ মোৰ এতিয়া কৰ্তব্যখিনি অলপ সলনি হ'ব কাৰণ মই জীয়াৰী হিচাপে যিটো ষ্টেপ লৈছিলোঁ এতিয়া মোৰ বোৱাৰী হোৱাৰ পিছত মোৰ শাহু আছে ননন্দ আছে দেওৰ আছে গতিকে মই তেওঁলোকৰ লগত কেনেকৈ সন্মিল মিলি থাকি মোৰ বোৱাৰীৰ সেইটো দেখুৱাব পাৰোঁ লগত চাকৰিটো গতিকে সেই প্ৰচেষ্টাখিনি মই লৈছিলোঁ আৰু সেইকাৰণে মই তেনেকৈ মই ধৈৰ্য ধৰিছিলোঁ কষ্ট পাইছিলোঁ কিন্তু মই বোৱাৰী হৈ থাকোঁতে কষ্ট নোপোৱাকৈ থকা নাই বহুত পাইছিলোঁ কিন্তু তথাপিতো মই ভগৱানকেই কওঁ যে ভগৱান যদি মোৰ ক'ৰবাত ভুল হৈছে তুমি মোক শাস্তি দিয়া যদি ভুল কৰা নাই তেতিয়াহ'লে তুমি মোক শুদ্ধ পথ দিবা অকল বোৱাৰী হোৱা সময় নহয় পিছতো তুমি কষ্ট পাইছা মোৰ মনত আছে মই ক্লাছ 10ত থাকোঁতে যে মনত আছে আমাৰ নাম নকওঁ আজি আচলতে নামবিলাক ক'ব লাগে এনেকুৱা মানুহৰ দেউতাৰ এগৰাকী বায়েক আছে যোন মানে এজন এনেকুৱা মানুহলৈ বিবাহ হৈছিলে যোনে নিজকে খুব ধনী বুলি ভাবে এজন প্ৰিন্সিপাল আছিলে তেখেতক বেলেগ ধৰণৰ এটা ফটুৱা গৌৰৱ আছিলে মানুহজনৰ মই অন্তৰৰ পৰা দেখিব নোৱাৰোঁ মায়ে লাগিলে ভাল পাওক বেয়া পাওক তেখেতৰ ডাঙৰজন পুতেকৰ বিয়া হৈছিলে দ্বিতীয় বিবাহ আগৰজনী ঢুকালে দ্বিতীয় বিবাহ হওঁতে সেই যিজন যাৰ ঘৰত বিবাহ হৈছিলে গুৱাহাটীৰ ছোৱালী আছিলে তেখেতৰ বাপেক আমাৰ ঘৰলৈ আহিবলৈ বিচাৰিছিলে এদিন মোৰ এতিয়াও মনত আছে তোমাক ফোন কৰি পেলাই যে কৈছিলে কেঁচা ঘৰ সিহঁতৰ দেই সেইবিলাক ঘৰ বাৰী যাতে মোৰ পৰিয়ালৰ মানুহে নেদেখক মোৰ নাক কাণ কাটি যাব তুমি যে ভাতে পানীয়ে বনাই পেলাই তুমি ৰেডি কৰি ৰাখিছিলা আৰু সেই মানুহজনক কাৰণ আমাৰ ঘৰটো কেঁচা আছিলে আমাৰ ঘৰটো ভাল নাছিলে গতিকে সিহঁতৰ সন্মানত লাগিব একো না তাৰ অপজিটত তুমি চোৱা আজি মই কওঁ তুমি বেয়া পাবা নালাগে ক'ব লাগিব মা আজি তেখেত মোৰ ঘৰলৈ আহিবলৈ খুব বিচাৰে কাৰণ মই এটা 12,000 স্কোৱাৰ ফিটৰ পেণ্ট হাউচ মোৰ হাজবেণ্ডে বনাইছে কিন্তু মই নিদিলোঁ তেখেতক আহিবলৈ আৰু মই মৰালৈকে মই মানুহক কাৰণ মোৰ দেউতাক মোৰ এতিয়াও মনত আছে দেউতাৰ বাইক এখন আছিলে RX100 নাই মোক নৰখাবা দেউতাৰ RX100 এখন বাইক আছিলে এইখন বাইক এটাই বিক্ৰী কৰিবলগীয়া হ'ল কাৰণ পইচাৰ কমনিৰ কাৰণে তাৰপিছত মোৰ দেউতাক খুব খটুৱালে কামৰ কাৰণে চম্পক এইটো কৰি দিয়া চম্পক সেইটো কৰি দিয়া সেইবুলি এখন তেখেতে কাম কৰি দিলেই ভাল কাম নকৰিলেই এটা বেয়া দেউতাক এখন স্কুটাৰ দিছিলে সেই স্কুটাৰখন দেউতাই ৰং কৰি মেলি নিজে ইমান চখৰে চলালে তাৰপিছত কিনো খং উঠিল দেউতাৰ পৰা চম্পক মোৰ স্কুটাৰ ঘূৰাই দিয়ে দেউতাই কম কান্দিছে সেইদিনাখন মা এখন সামান্য স্কুটাৰৰ কাৰণে পিছত দেউতাই গাড়ী চলালে ন পিছত দেউতাইতো গাড়ী চলালে একো নাই হৈ যায় তেনেকুৱা হয় আৰু উপায় নাই নহয় সেইটো তুমি এটা অপজিট তুমি বিপৰীত চাইডত চোৱা সেই লণ্ডনৰ ঢিৰাখুৰীখন লণ্ডনত থকাখিনিয়ে আমাক আমাৰ কেঁচা ঘৰলৈ আহিবলৈ লাজ নকৰিলে ঢিৰাখুৰীৰ ছোৱালীৰ হাজবেণ্ড নতুন আমাৰ ঘৰলৈ আনিছে জোঁৱাই ফুৰাবলৈ আনিছে লণ্ডনৰ সেইটো ঘৰত লণ্ডনৰ she's a British woman Sarah I know Luna Mama is somebody who was my যোন আমাৰ মাৰ তোমাৰ ৰিষ্টাটো কি আছিলে মা তোমাৰ ধীৰা আইতাৰ ল'ৰা অসমৰ প্ৰথম লেডি পাইলট নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰথম লেডি পাইলট ধীৰা হাজৰিকা তোমালোকে চিনি পাবা চাগে বহুতখিনিয়ে তেখেত লণ্ডনত নিজৰ ল'ৰা ছোৱালী ডাঙৰ কৰিছিলে সেয়া মই ক'লো লণ্ডনত থাকি মানুহে ঘৰ বাৰী কি কিন্তু আমাৰ কিমান ঠেক মগজৰ মানুহ অসমৰ ভিতৰত তুমি এতিয়া বাইদেউ ঘৰ কিমান ধুনীয়া চুনীয়া বা তেনেকুৱা চবৰে কিন্তু খুৰীয়ে ফোনত জনালে যে ভাতকেইটা তোমাৰ তাত হয় দিয়া মানে সেই খেৰৰ ঘৰত বহি মই কাঁহৰ কাঁহীত যেতিয়া ভাত দিছোঁ ইমান আনন্দৰে খাওঁ তেতিয়া কৈছে
দিছিলে একদম সোণৰ কাঁহীত ভাত খুৱাই দিছে আৰু মানে সেই বস্তুবোৰ গতিকে সেই কথাটো মানুহৰ ডিফাৰেঞ্চবোৰ সেইবোৰ গম পাইছানে সকলোৰে একে নহয় কিছুমানে টকাক সন্মান কৰে কিছুমানে মৰম আচলতে মৰমক সন্মান যোনে কৰে সিয়ে সুখী গতিকে সেই মৰমৰে এসাঁজ খুৱাব পাৰিলোঁ বা খালে বা তেওঁলোক তাতে সন্তুষ্ট আজিলৈকে জোঁৱাই এতিয়াও কয় আপোনাৰ ভাত সাজ কিন্তু একদম পাহৰা নাই দেই বিনুবা এতিয়াও সেই বাক্যটো তেওঁৰ মুখত তেনেকুৱা কথাবোৰ সেইকাৰণে মই চব কথা যোনে যেনেধৰণে ভাবে তেনেধৰণে কৰিবলৈ দিব লাগে কিন্তু আমি কেনেকৈ ভাবোঁ মই কি মই নিজে কি গতিকে মই সদায় মই নিজক প্ৰশ্ন কৰোঁ যে মই ঠিকে আছোঁনে মই শুদ্ধ হৈ আছোঁনে মই শুদ্ধ পথে যাব পাৰিছোঁনে গতিকে সেই বস্তুবোৰ মোৰ মনৰ ভাৱবোৰ তেনেকুৱা মোক কোনোবাই দুখীয়া বুলি হাঁহিছে হয় দুখীয়া হয় কাৰণে হাঁহিছে হাঁহিবলৈ দিয়া একো নাই সেইবিলাকত কষ্ট পাই কি লাভ আছে কান্দিলেতো বাট দুখ পালেতো আমি ধনী হৈ নাযাওঁ ধনী আমি কেনেকৈ হ'ব পাৰোঁ সেই প্ৰচেষ্টাটোহে আমাক লাগে আজিতো আমি ধনী আমিতো ধুনীয়া মানুহক নাহাঁহো গতিকে সেইটোৱে তোমাক সংস্কাৰ মই তেনেকৈ তোমালোকক দিয়া নাই বা মই তেনেকুৱা কাম কৰা নাই তোমালোকে মোক যদি দেখিলেহেঁতেন এতিয়া তুমি এতিয়া চোৱাতো মই আহি ইয়াত আছোঁ তোমাৰ ঘৰত তোমাৰ শাহু শহুৰ কোটিপতি মোৰ জোঁৱাই যি নহওক টকা পইচাৰ পৰা বহুতখিনি ওপৰত কিন্তু সেইটো অহংকাৰ লৈ মই থাকিলে নহ'ব গম পাইছানে কাৰণ এইটো অহংকাৰ এটা কথা জানো তোমালোক সুখত আছা তোমাৰ মুখত সুখৰ হাঁহিটো দেখিছোঁ সেইটো সুখ কোনো টকা পইচাই দিবলৈ নোৱাৰে গম পাইছেনে মুখৰ আগত 100 মান টকা থাকক তুমি সিফালে কষ্ট পাই কান্দি থাকা কোনটো সুখ পাবা টকা পইচাৰ সুখটো আহিব নে তোমাৰ মনৰ সুখটো আহিব আচলতে তেনেকুৱা সুখৰ মমেণ্ট আমাৰ বহুত আছিলে গতিকে সেই বস্তু তেনেকুৱা কৰিছিলোঁ আমি দুখৰ মাজতো সুখ বুটলি পাইছিলোঁ কিন্তু সুখ বুটলিব সাংঘাতিক সুখ সুখত ডাঙৰ হৈছে 1 তাৰিখৰ দিনাখন যিকোনো প্ৰকাৰে গাড়ী কৰি মনত আছেনে এবাৰ যে 1 তাৰিখ হ'ল তেজপুৰত কুল পাৰ্ক খুলিছিলে মোৰ এতিয়াও মনত আছে মায়ে মানে কি কৰে আগৰ মাহঁত কেনেকুৱা হা দেউতাক যদি মই 100 টকা খোজো দেউতাই 500 টকা দিয়ে মাক 100 টকা খুজিলে মায়ে 50 টকা দিয়ে আৰু মায়ে সদায় পইচা যেনে তেনে সাঁচি এইটো বেগত 100 টকা সেইটো বেগত 200 টকা থয়ে আৰু মই মাৰ বেগ খুচৰি খুব ভাল পাওঁ আগত বহুত পইচা মাৰিলোঁ মা দেউতাৰ পৰাই কাৰণ স্কুলত ল'ৰা ছোৱালী বাৰ্থডে থাকে চব ধৰণৰ ল'ৰা ছোৱালীবিলাক সেইটো মোৰো লাগে আৰু পইচা চইচা দেখুৱাম ময়ো খাম আইচক্ৰীম খাম এইটো খাম খুব পইচা মাৰোঁ 1 তাৰিখ হ'ল এইটো চাগে মই ক্লাছ 6-7ৰ কথা 6-7 মই বা জান চাগে ক্লাছ 10 মানত উঠি পেলাই জান ব'ল আজি 1 তাৰিখ নহয় আমি ফুৰিবলৈ যাম কাৰণ মাহঁতে ফুৰিবলৈ নিয়ে ক'ৰবাত মায়ে ক'লে মা দেউতা মানে ৰ'দ খাই আছে ৰ'দত বহি আছে দুইটা বোলে নাই পইচা পাতি নাই নহয় মই কৈছোঁ দেউতা গেৰেণ্টি দিছোঁ মাৰ বেগৰ পৰা এটলিষ্ট 5,000 টকা ওলাব যদি বেছি নোলায় মায়ে কৈছে যা খুচৰগে সঁচা কথা মাৰ বেগৰ পৰা ইফালে সিফালে খুচি মেলি 5,000 টকা নে কিমান 3,000 বেগত আছিলে ক'ত আছিলে তুমি কৈ থৈছিলা প্ৰতিটো চাদৰ মেখেলাৰ থাকে চাদৰ থাকে তাৰমানে মোৰ কি হয় যেতিয়াই পাই খুচুৰা ভৰাই থৈ দিয়ে পিছত লাগিব বিপদত লাগে তেতিয়াতো আৰু সদায় আৰু ময়ো চাকৰি কৰা এগৰাকী মহিলা বা এখেতৰ অকণমান এই পটককৈ ইনকাম আছে পটককৈ আনৰ ওচৰত হাত পাতিবলৈও মই অকণমান দিগদাৰ পাওঁ আচলতে সেইকাৰণে মই কি কৰোঁ মানে তেনেকৈ কেইটামান পইচা ইমাৰ্জেঞ্চি মানে লাগিব বুলি মই অ'ত এই আলমাৰিটোৰ কাগজৰ তলতে 2,000 মান থলোঁ ক'ৰবাত চাদৰ এখনৰ ফাকতে 1,000 মান থলোঁ চব উলিয়াই লৈ ঠিক তেনেকৈ মই মানে পইচাবোৰ তেনেকৈ থওঁ যাতে অকস্মাত বিপদ এটা আহিলে মই কাৰো ওচৰত হাত পাতিবলগীয়া নহয় আৰু সেইটো এতিয়াও আছে মোৰ এতিয়াও যদি মোৰ হাতত 10,000 টকা থাকে সিহঁতক কওঁ নে টকা 2,000 আছে মোৰতো ডাঙৰ ছোৱালী মোক একদম বিশ্বাসেই নকৰে পইচাৰ কাৰণে কাৰণ জানে যে মাৰ হাতত লোৱাৰ মিডল ক্লাছ ক'ৰবাত নহয় ক'ৰবাত মাৰ হাতত পইচা থাকে মানে গতিকে সেই তেনেকুৱা আৰু সেই আমিতো গ'লো কুল পাৰ্ক 5,000 পালোঁ ন 5,000 পাতি পেলাই গাড়ী ভাড়া কৰা আমি গৈছো ৰাতি গৈ পেলাই মানে 10টামান বজাত ঘৰৰ পৰা ওলাইছো কুল পাৰ্ক বটিং চটিং কৰি আবেলি 5:00 ঘৰলৈ ঘূৰি আহিছো কিন্তু কেনেকুৱা আনন্দ ন তাৰপিছত আৰু এটা কথা আমি যেতিয়া মাঘৰ বিহুৰ উৰুকাৰ দিনা দেউতাই বৰ সুন্দৰকৈ বাহিৰত চৌকা কৰি আমি ওচৰৰ মানুহখিনি মাতি দেউতাই কি কৰা নাই হাৰ্লি ঘৰ বনাই তাৰপিছত বেডমিণ্টন আমাৰ কিনাৰতে মানে মাটি এডোখৰ আছিলে এতিয়াও বিক্ৰী হ'ল নে মাটিখন নাই হোৱা আছে সেই মাটিখন কিনিবলৈ মোৰ খুব আশা বেচিবনে নালাগে এতিয়া হেৰি সেইখন মাটিত সেই মানুহজনৰ পৰা পাৰ্মিশ্যন লৈ বেডমিণ্টন কোৰ্ট বনাই দিছিলে দেউতাক আমাৰ দুজনীক মানে নিজে ভোলাদাৰ লগত কোৰ মাৰি বেডমিণ্টন কোৰ্ট কিতাপ এখন কিনি লৈছিল দেউতাই তাৰমানে দেউতাৰ কথাটো কেনেকুৱা আছিলে জানা তোমালোক মানে চবতে বেডমিণ্টন শিকাব লাগিব ছোৱালীকেইজনী কাৰণ বাহিৰত ল'ৰা ছোৱালী বেডমিণ্টন খেলে ইহঁতে বাহিৰলৈ গ'লে কেনেকে কৰিব সামাজিক দিশটো কোনো হাৰ্লি ঘৰ এটা কৰি মানে সেইটো শিকালে বনাই কেনেকে কিন্তু সেই মনত আছে মা এতিয়াও মনত আছে গ্ৰীণ কালাৰ কিতাপ এখনত সেই ডাইমেনশ্যন বিলাক চাই ভোলাদাই কোৰ মাৰিছে সেই চূণ আনি পেলাই চূণেদি হেৰি কৰিছে নেট দিছে হেল'জেন লাইট লগাইছে আমি স্কুলৰ পৰা অহাৰ লগে লগে তাত তোমালোকে আমাক ভলীবল খেলি তুমি ভলীবল খেলিবলৈ শিকালা
দেউতাই বেডমিণ্টন খেলিবলৈ শিকালে তাৰপিছত যে ৰাতি দৌৰাই পেলাই আহি পেলাই খেলে খুলমা মাহঁত আহে কোনোবা কোনোবি আহে সেইখন মানে একদম ফেমাছ বেডমিণ্টন কৰ্ট বনি গৈছিলে সেইটোৱে মই ক'লোঁ আমাৰ দুখীয়া হ'ব পাৰোঁ কিন্তু চবৰে মানে থট প্ৰচেছটো বৰ বেলেগ ধৰণৰ আছিলে মা দেউতাৰ তাৰপিছত মই বা এতিয়া ৰণী মানে কেতিয়াবা নিজৰে আৱেগ মানে কি বুলি কয় সেইটো মানে আচৰিত লাগে নহয় এতিয়া ৰণীক মই নাতিৰ কথা কৈছোঁ ডাঙৰ ছোৱালী নাতি তাইৰ লগতে থাকে ইয়াতে মই তাৰ বাপেক আৰু মোৰ বা তাৰ মাক গতিকে তাক এতিয়া মোৰ ভাগিনটোৰ 3 আগষ্টত ৰিং চিৰিমনি আছে আমি সকলো যাম জোঁৱাই ছোৱালী ৰণী আৰু মই তাক মই ক'লোঁ যে তাততো বহুত গৰম পৰিছে ইয়াত ৱেডাৰটো সাংঘাতিক ধুনীয়া এতিয়া কম্বল এখন নহ'লে শুব নোৱাৰি বা বাহিৰলৈ গ'লে চুৱেটাৰ জেকেট এটা লাগে তাক ক'লোঁ ইমান গৰম পৰিছে গতিকে কষ্ট পাওঁ নেকি কৈছে আইতা মা পাহৰি গৈছে কেলৈ মই ক'ত জন্ম হৈছিলোঁ গতিকে মই অসমত জন্ম সেইখন গাঁৱত জন্ম ৰণীয়েতো ক'তো বহুত ডাঙৰ কথা ৰণীয়ে যে 6 বছৰৰ পৰা এখন বেংগলোৰ ইণ্টাৰনেশ্যনেল স্কুলত পঢ়ি পেলাই তাৰ লাইফষ্টাইলটো অলৰেডি বেলেগ কিন্তু মই সদায় আমি তাক সদায় বুজাওঁ নাপাহৰিব আমি ক'ৰ মানুহ আমি ক'ৰ পৰা আহিছোঁ জন্মস্থান এতিয়া মই একদম সহ্য কৰিব পাৰিম গতিকে তুমি চিন্তা নকৰিবা মই যাম গতিকে সেই কথাবিলাক মানে সিহঁতক মই এটা কথাই সদায় কওঁ আমি ঘূৰিটো আমাৰ ক'ত ৰুটছটো ক'ৰ পৰা মানে আচলতে আমাৰ শিপাডাল ক'ৰ সেই শিপাডাল আচলতে বৰভকতি গাঁৱৰ শিপাডাল যদি যোন মানুহে অকণমান ওপৰলৈ গৈ সেই শিপাডাল পাহৰে সেই শিপাডাল উঘালি যায় গতিকে সেই শিপাডাল তোমালোকে কেতিয়াও উঘালিবলৈ নিদিবা ৰণীকো সেই বস্তুটোৱে মই নাথাকিলেও তাক সেই বস্তুটো শিকাবা শিপাডাল সদায় খামচ মাৰি যেনেকৈ শিপাডালে মাটিটো খামচ মাৰি গছজোপা নপৰাকৈ ৰাখি থয় ঠিক তেনেকৈ সেই শিপাডাল যেতিয়া তোমালোকে খামচ মাৰি ধৰি থাকিবা তোমালোকৰ অতীতটোৱে তোমালোকক বৰ্তমান ভৱিষ্যতলৈ আগুৱাই লৈ যাব সেইটোৱে ধৰ্ম আচল ধৰ্মটো সেইটোৱে গতিকে মই আজি পাহৰা নাই মই কোনখন ঘৰ জীয়ৰী আছিলোঁ মই ধান ৰুই কঠীয়া তুলি তোমাৰ আলিপাৰ কাটি গতিকে মই এতিয়াও যদি অৱশ্যে নাজানো কঁকালে এতিয়া দিয়ে নে ক'ব নোৱাৰোঁ খুব মন যায় মানে দেউতাৰ মাটিখিনিত গৈ যেন গছটো মাৰিমগৈ দেউতাৰ মাটিখিনিত গৈ যেন মই ধান অকণ কাটিমগৈ খুব গোটেইখিনি আছে গতিকে সেই বস্তুটো ভাইটিয়েতো নিজে খেতি কৰি আছে বাৰু তাৰ ৰং বোলে একদম নাইকিয়া হৈ গৈছে আজি ডাঙৰ বাইদেউক ফোন কৰি পেলাই ক'লে যোনে কৈছে তাক দেখিলে খুব বেয়া লাগিছে গতিকে মামাই এতিয়াও খেতি কৰে মোৰ সেই মনটো কিন্তু এতিয়াও যায় জানানে মোৰ মানে বিয়াৰ পিছতো মই এওঁলোকৰ মাটিত গৈ মই প্ৰথম বস্তু মই চাকৰি আছিলোঁ যদিও মই প্ৰথম বস্তু মই নিজে লওঁ তেখেতক সদায় কওঁ প্ৰথম বস্তু মই ল'ম তাৰপিছত ৰোৱনী লগাবা বা ধান কটাৰ সময়ত যেতিয়া লক্ষ্মী আনিবলৈ যাওঁ তেতিয়া মই নিজে আনো মই কেতিয়াও মানে বেলেগৰ হয়তো আনো এতিয়াও বহুত জড়িত বৰগতি গাঁৱৰ লগত মই আছোঁ বহুত সামাজিক দিশত মই অকণমান আছোঁ বহুত জড়িত ভাল লাগে সমাজত গৈ পেলাই ভাল লগাৰ এটা কথা মই আচলতে এই যে সভা সমিতিত ভাষণ দিয়ে বিৰাট ধুনীয়া স্পিকাৰ ভাষণ মই দিবলৈ নাজানো বাৰু কিন্তু নাজানে এনেই আৰু মই মানে ভাল শ্ৰোতা মানে দুটা কথা শিকে মই এটা কথাই জানিলো নিজে দেখি আছে কি ধুনীয়া কথা কয় এটা কথাই আৰু ভাল এটা কথা শিকিলো মানে আচলতে এই যে মিটিঙত যাব লাগে মই বহুতক কওঁ যে সভা সমিতিলৈ এইকাৰণে যাব লাগে যে দুটা হ'লেও জ্ঞান বাঢ়ে দুটা কথা মানুহে শিকে ইমান সুন্দৰকৈ ভাষণ দি থাকে মই চাই থাকোঁ আয়ো ইমান ধুনীয়াকৈ কৈছে শুনিবৰ মন যায় গতিকে সেই কথাবোৰ বৰ ভাল লাগে সেইকাৰণে মই সভা সমিতি য'ত মাতে মানে পৰাপক্ষত মই মানে উপস্থিত থাকিবলৈ যত্ন কৰোঁ আৰু আজিকালিতো থাকোঁ আজিকালি মই বিন্দাছ ঘৰত মোৰ ছোৱালী আছে বেংগলোৰত ইগৰাকী আছে গুৱাহাটীত গতিকে মোৰ হাতত পতি পত্নী এহাল ৰাখিছোঁ লগত এটা 4মহীয়া কেঁচুৱা গতিকে শোৱাৰ পৰা উঠাৰ পৰা কেঁচুৱাটোৰ লগতে মই তাক ধুনু বুলি মাতোঁ আৰু তাক মতাৰ লগে লগে সি কে মাতে এতিয়া তেওঁলোক আছে গতিকে মোৰ সভা সমিতি কিবা কিবি তেনেকুৱা অকণমান ওলাই মেলি গৈ মই নিজকে আমি বিচাৰোঁ মা যদি এতিয়া সেইকাৰণে মাক এইখিনি সুবিধা কৰি দিছোঁ জানে কাৰণ মায়ে যিমানখিনি কষ্ট পালে মায়ে যিমানখিনি কথা শুনিলে আমাৰ কাৰণে বা যিমানখিনি মাক বুলি কৰিলে মানুহে দুখীয়া হোৱাৰ কাৰণে গাঁৱৰ পৰা হোৱাৰ কাৰণে সেইখিনিতো নেপাহৰোৱেই মোৰ আশা যে মই মাক পৃথিৱী ভ্ৰমণ কৰা মোৰ লগত মাৰ পাছপৰ্ট বনাই ৰাখিছোঁ এতিয়ালৈকে মই পৰা নাই মাক যাবৰ কাৰণে মই বিচাৰিছোঁ মোৰ পইচা দি মই মাক লৈ যাওঁ আনকি মোৰ হাজবেণ্ডৰ পইচাও নহয় মোৰ কামানিৰে মই মোৰ মাক লণ্ডন দেখুৱাম মাৰ লণ্ডন চোৱা খুব আশা কাৰণ মাৰ পৰিয়ালৰ মানুহ লণ্ডনত থকা লণ্ডনৰ পৰা আহে গতিকে মই মাক লৈ যাম লণ্ডন মই তোমালোকক প্ৰমিছ কৰিছোঁ তোমাকো প্ৰমিছ কৰিছোঁ আৰু বেছি কষ্ট কৰিব নালাগে এতিয়া আৰামত থাকা ধুনীয়াকৈ কাম কৰানো আছে কৰিবলগীয়া নাই বাৰু কিন্তু ঘৰখন সজাই খুব ভাল পাওঁ
কাম কৰি খুব ভাল পায় ঘৰখন সজাই বিশেষকৈ মই খুব ভাল পাওঁ কোনটো বস্তু ক'ত থ'লে বেছি ভাল লাগিব মানে ফুলনিখন মোৰ ফুলনিখন সাংঘাতিক প্ৰায় 4-5 টাবৰ ফুল টাবৰ ৰোৱা ফুলখিনি আছে গতিকে সেই ইমান গাৰ্ডেনিং ভাল পাওঁ ইমান ভাল পাওঁ মানে ইয়াতো আহি পেলাই মই মালিৰ আছে চব কাম কৰা মানুহ আছে তথাপিতো মায়ে গৈ খানা মই মানে বনাব সেই ফুল হেৰি কৰিব আজি ধৰক কালি লাডু কেইটামান বনালো আজি বৰপিঠা বনাইছে সেইদিনাখন পাতত দিয়া মাছ বনাইছে সৰু মাছ ফ্ৰাই কৰিছে পিছত ইয়ালৈ আহিলে আপোনাৰ মাছৰ জোল অসমীয়া কলপচলা বজাৰৰ পৰা নিজে আনি ৰান্ধনিটো শিকাইছোঁ মই নিজে বনাই খুৱাওঁ মানে এইবিলাকত আমি যিটো শক্তি পাওঁ যিটো বস্তু আছে এতিয়া পাতত দিয়া মাছটো কোনো অপকাৰী নহয় ইয়াত ধুনীয়াকৈ মাছ পাতত দিছোঁ সিহঁতে কিমান আগ্ৰহেৰে খাইছে বা কলপচলাটো ইউৰিক এচিডৰ কাৰণে কলপচলাটো বঢ়িয়া আৰু মোৰ জোঁৱাইৰো অকণমান ইউৰিক এচিডৰ অকণমান আৰম্ভ হৈছে বুলি ক'লে সেই কথাটো গম পাই মই ধুমধাম মানে হেৰি কৰিলোঁ কি কয় ইউৰিক এচিডটোৰ কাৰণে মই পচলা আনি তেওঁক খোৱালোঁ কঁঠালৰ মুচি আনি ৰান্ধি খোৱালোঁ গতিকে তেনেকৈ মাছৰ টেঙাকণ ইয়াত যদি ক'ৰবাত চাঙেৰি দুডাল পাওঁ আজি দেখিছোঁ পনৌনোৱা 2ডালমান উঠিছে গতিকে মই কৈছোঁ চৰাইকতে মাছৰ জোল অকণ পনৌনোৱা আগৰ আমাক কম খোৱালে মায়ে মানিমুনি শাক চাঙেৰি টেঙা ভাতি ভুটি কি বুলি মাটি কাদৰীয়া আৰু যে বৰ বেয়া গোন্ধাই ভেবেলী লতা মানিমুনি মই তেওঁলোকক তেনেকৈ মই একচুৱেলি মই সঁচা কথা কওঁ এইটো মই একদম সম্পূৰ্ণ সত্য কথা এটা ক'বলৈ লৈছোঁ মই হয় চাকৰি কৰা এগৰাকী মহিলা মই 2গৰাকী ছোৱালী জন্ম দি তুলিলোঁ কিন্তু মই এগৰাকীকো চেৰেলেক খুৱাই নাপালোঁ এতিয়া মই শুক্ৰবাৰে ৰাতি ধান পালোঁ শনিবাৰে ধান শুকুৱাই মেলি লৈ দেওবাৰে পিঠা খুন্দি সিহঁতৰ কাৰণে মই ধুনীয়াকৈ ভাজি মই এমাহ 1.5 মাহৰ কাৰণে গোটাই থওঁ আৰু ভীমকল আনো ভীমকল চালি পিঠাগুড়িৰ লগত ঠিক তেনেকেই তেনেকুৱা বস্তুবোৰ আৰু ঘৰতে অকণমান গাজৰ চাজৰ চাহ খাবলৈও নিশিকালোঁ তোমালোকক চাহ নিদিওঁ আজিলৈকে চাহ কফি নাখাওঁ তাৰপিছত সেই গাজৰ কেইটামান কৰোঁ জাষ্ট সিহঁতে খাবৰ কাৰণে বা পালেং কেইটামান সিঁচি দিওঁ সিহঁতক খুৱাবৰ কাৰণে মই তেনেকৈ যদিও চাকৰি কৰিছিলোঁ মই এই জ্ঞানখিনি অৱশ্যে মই মোৰ দেউতাৰ পৰা পোৱা দেউতাই মোক এটা কথা কৈছিল দেউতা বহুত মানে আগৰ দিনৰ মানুহৰ শিক্ষাটো কম আছে কিন্তু জ্ঞান বেছি আছিলে দেউতা বহুত জ্ঞানী আছিলে আৰু দেউতাই মানে আমাক কি কৰিছিলে আচৰিত লাগে ৰাতিপুৱা ক'লা গৰু মানে দেউতাই এটা ক'লা বলদ গৰু কিনিয়ে পলাইছিলে তাৰপিছতে সেই আমি 2টা পৰিয়াল একেলগে আছিলোঁ চাৰু খুৰা আৰু আমি মিনু অনু জুনু বাইদেউ জিতুমণি সুনন্দ আমি 2টা পৰিয়াল মানে আমাৰ কিতাপতে আটাইকেইটা আমি 2টা পৰিয়াল যৌথ পৰিয়াল আছিলোঁ দেউতাৰ ৰাতিপুৱা ডিউটি হৈছে ৰাতিপুৱা ক'লা গৰুটো উলিয়াই সেই বাল্টিটো নতুন বাল্টিতে কিনি লৈছিলে ক'লা গৰুৰ মূৰটো ধৰি এনেকুৱা গিলাচ আনি পেলাই প্ৰথমতে সেইটো খুৱাব এদিন সেইটো খুৱালে দ্বিতীয় দিনা ধৰক এই বগামদাৰৰ পাত তাৰপিছত এইটো আনাৰসৰ কোঁ সেইবোৰ পিচি পেলাই গতিকে সেই তেনেকৈ আমি তেনেকৈয়ে ডাঙৰ হ'লোঁ ভগৱানৰ কৃপাত ঘৰৰে গৰু গাখীৰ বা তেনেকুৱা গোটেইখিনি বস্তু আৰু ভগৱানৰ কৃপাত তেনেকুৱা বেমাৰ বা তেনেকুৱা ৰোগে আছে ৰোগটো এতিয়া বয়স অনুযায়ী হ'বই কিন্তু তেনেকুৱা মাৰাত্মক ৰোগবোৰ ভগৱানে এতিয়াও মা কেনেকুৱা হেল্ডি 67 খালি 68 খালি বিপি কেতিয়া চাৰিছে বিপি যোৱাবাৰ কফৰ যোৱা বছৰৰ পৰা বিপি টেবলেট এটা লয় আৰু বেলেগ একো মানুহজনী 2.5 mg আৰু মই এতিয়াও খোৱাত বহুত বিৰাট কেয়াৰফুল মই যিকোনো বস্তু এতিয়াও ইয়াত আছে কোনো বটক্স নাই বহুত কিবা খাব পাৰোঁ ফেচিয়েল নাই এনেকা বহুত কিবা খাব পাৰোঁ মই ইয়াত জোঁৱাই ঘৰত কিন্তু মই নাখাওঁ মই সদায় নিজৰ হেৰিটো খাওঁ ৰাতিপুৱা শি ইজ নট ডেছপাৰেট ৰাতিপুৱা আপোনাৰ মই এটা বস্তু খাওঁ উঠিয়ে মিঠি গুটি আৰু হালধি গুড়া পানীটো খাওঁ তাৰপিছতে আপোনাৰ লাল চাহত ইয়াততো পোৱা নাই বাৰু জবা ফুল তাৰপিছতে জবা ফুলটো ইমান তিতা আছিলে আগৰ মনত আছে নিম পাত জবা ফুল কি খুৱাইছিলা ফ্ৰাই কৰি নহয় সেই যে অৰেঞ্জ কালাৰ যে তোমাৰ পিছফালৰ যে অৰেঞ্জ কালাৰ হোৱাইট কালাৰ ফ্লাৱাৰটো কি আছিলে পাহৰি থাকিলোঁ মই বৰ ধুনীয়া গোন্ধাইছে শেৱালি ফুলো খুৱাইছা আমাক হে প্ৰভু মায়ে কি খুওৱা নাই মোৰ ফ্ৰেণ্ডছে এতিয়াও মোক কয় ৰিনিমা তই কফি নাখাওঁ চাহ নাখাওঁ কোক ডায়েট কোক নাখাওঁ পিজ্জা নাখাওঁ চেণ্ডউইচ নাখাওঁ বাৰ্গাৰ নাখাওঁ অভ্যাসেই নাই নিশিকালোৱে ক্লিন ইটিং হেল্ডি ইটিং সেইকাৰণে 36 ৰাতিপুৱা উঠিয়ে পানী খুৱাওঁ পানী খাই উঠিয়ে সিহঁতক এতিয়াও অভ্যাস বাৰু 4 লিটাৰ পানী হাত ধুই পেলাই সিহঁতে চিধা বাহিৰলৈ নিদিলে
আৰু চবতকে ডাঙৰ কথা এটা কওঁ জানানে মই ডিগ্ৰীৰ পিছত মেকআপ লগাইছো এতিয়া মই অকণমান লিপষ্টিক লওঁ বাৰু দেই অকণমান সেইটো আমি জবৰদস্তি কিনি দিও লিপষ্টিক লগাই বাৰু আৰু তেওঁলোকে কিনি দিয়ে কিন্তু মই কিয় নঘঁহিলোঁ জানানে মই চাকৰি কৰিছিলোঁ মই লিপষ্টিকডাল ঘঁহিব পাৰোঁ বা মোৰ সেইকণ কোনো বাধা নিদিয়ে বা এখেতে বৰ ধুনীয়াকৈ থাকিলে খুব ভাল পায় আৰু মোৰ শাহু মায়ে সদায় কয় পৰিপাটিকে মানে ধুনীয়াকৈ থাকিলে শাহু মায়ে খুব ভাল পায় কিন্তু মই এটা কাৰণে লিপষ্টিক আইব্ৰো এইবোৰ ব্যৱহাৰ নকৰোঁ যেতিয়া মোক দেখিলে তেওঁলোকে কৰিব আৰু মোৰ দেউতাই বৰ ভাল কথা মোৰ দেউতাই মোক এটা কথা কৈছিলে মানে পঢ়ি থকা অৱস্থাত যদি নেইল পলিচ ঘঁহা তেতিয়া তুমি পঢ়িবলৈ দেখিছে খুব চিৰিয়াছ কুৱেশ্যন এটা কৰিবলৈ গৈছা কিন্তু হাতটোলৈ পটককৈ চকু দিয়াৰ লগে লগে এইটো চাৰিংটা তুমি সেইটো তোমাৰ ডাইভাৰ্ট হৈ গ'ল গতিকে লোকচানটো তোমাৰ সেইকাৰণে মই আজিলৈকে ইমান বয়স জেতুকা লগাওঁ কিন্তু মই নেইল পলিচ আজিলৈকে লগোৱা নাই মই লগাওঁ দেই মোৰ নেইল এক্সটেনশ্যন আছে গতিকে সেই তেনেকুৱা খোৱা বোৰবোৰ এতিয়া মই অকণমান সাৱধানে খাওঁ সাৱধানে খোৱাৰ এইটো নহয় কাৰণটো হ'ল এগৰাকী ছোৱালীও মোৰ লগত নাথাকে ৰাতি যদি অকস্মাত মোক গাটো বেয়া হয় তেতিয়াহ'লে মোক হয়তো হস্পিটেললৈ লৈ যাব পৰা মানে মানুহ মোৰ নাই কিয় নাই তুমি কি ভাবিছা এতিয়া আমাক হেলিকপ্টাৰ দি প্লেন দি উঠাই নিদিলে দৰকাৰ পৰিলে তাৰ কথা কৈছোঁ মই যদি হঠাৎ নিদিওঁৱে সেইটো সেইকাৰণে সদায় মই অকণমান সাৱধানে থাকোঁ যাতে ছোৱালীকেইজনী কষ্ট নহওঁ কাৰণ মোৰ কিবা এটা হয় মানে সিহঁতে কষ্ট পাব সেইকাৰণে মানে মই অকণ সাৱধানে আৰু অকণমান কিবা এটা হ'লেই হাঁচি দুটামান মাৰিলেই বা অকণমান কাঢ়িলেই বেংগলোৰ আৰু মোৰ জোঁৱাইটো অকণমান বদমাছো বাৰু তেওঁ মানে একো নাই খালী কথা ক'ব তাই মুখৰ পৰা গম পাব যে মাৰ গাটো এনেকুৱা অকণমান হৈছে দেখোন তেতিয়া লগে লগে জোঁৱাই ক'ব মামি যে আজ যাই আপকা টিকেট হৈ গয়া সেইটোৱে তেওঁৰ মুখস্থ সেইটো একদম মুখস্থ মানে আৰু হয়ো ভাগ্যও লাগিব দেৰি হ'ল জোঁৱাইটো পোৱা কিন্তু মনে বিচৰা জোঁৱাই এটা পাই মই বৰ সুখী টকা পইচাৰ ফালৰ পৰা মই তেওঁক চকু নিদিওঁ কেতিয়াও কিন্তু মই তেওঁক এটা কথাই কৈছোঁ মই তোমাৰ টকা পইচা কেতিয়াও চকু নিদিওঁ বা নিবিচাৰোঁ খালি মোৰ ছোৱালীজনী মানুহ দেখিলে মানুহ যদি তুমি হাঁহিটো আনি দিব পাৰা তাতেই মোৰ সুখী আৰু সি একচুৱেলি মোৰ নাতি ইয়াত থাকে মোৰ ছোৱালীয়ে কি মৰম কৰে নাতিৰ প্ৰতি তাৰ যিটো মৰম বা তাৰ অভাৱ অভিযোগবোৰ যেনেকৈ সি ইমান ধুনীয়াকৈ বুজি পায় তাতকৈ আৰু এজনী মাকক এজনী আইতাকক আৰু কিবা সুখ লাগে বুলি সেই প্ৰশ্নটো মানুহে মোক বহুত সোধে ৰণী কোন হয় ৰণী কি হয় কাৰণ মানুহে বিচাৰে উত্তৰটো হওক যাতে মই আগতে বিয়া পতা ৰণী মোৰ আগৰ মানে এইবিলাক ড্ৰামা ভাল পাইছে মানুহে কিন্তু সেইটো ড্ৰামাত তোমালোকে আচলতে কি জানা মানুহে কেলে ভাবে কাৰণ চব মানুহৰ অন্তৰ ইমান বহল হ'ব নোৱাৰে সঁচা কথা ক'বলৈ সেইটো ভাবিবই নোৱাৰে এজন ভাগিনক যে কোনোবাই ইমানখিনি কৰিব নহয় তুমি ভাগিনক কৰিব পাৰা কিন্তু চবতকৈ আচৰিত কথাটো প্ৰশ্নবোধক এইখিনিতে হয় যে মহাকে ইমানখিনি টকা খৰচ কৰি এজন মহাকে মানে ভায়েকৰ ল'ৰা সেই কথাটো বহুতো সেইটোতো হয় বাৰু মই এনেকুৱা এটা মানুহ বিচাৰি লৈছোৱেই নিজৰ কাৰণে যাৰ অন্তৰখন বহল কিন্তু ৰেফাৰেঞ্চ এটা দিওঁ কিহৰ কাৰণে মোৰ বাৰ যেতিয়া বিয়া হৈছিলে তাই আমিতো ল'ৰাটো কেতিয়াও ভাল পোৱা নাছিলোঁৱেই বাৰু আমি আগতেই দেখিছিলোঁ সি বাৰ কাৰণে এপ্ৰপ্ৰিয়েট নাছিলে কিন্তু লাভ ইজ ব্লাইণ্ড সেইটো সময়ত বায়ে আমিও সমাপ্ত কৰিম আৰু 9টা বাজিবলৈ হ'ল ন বাৰ যেতিয়া মানে বিয়া হৈ পেলাই ৰণী যেতিয়া 3 বছৰ বয়সৰ আছিলে বাৰ ডিভ'ৰ্চ হৈ পেলাই ৰণীৰ কাষ্টাডি পূৰা বায়ে লৈছিলে তেতিয়া মোৰ মনত আছে প্ৰথম 10 বছৰ মায়ে দেউতাই ৰণীক ডাঙৰ কৰিলে বাৰ লগত অসমত জখলাবন্ধাত কিন্তু দেউতা মানে মৰাৰ কমচে কম 6 মাহ বা 8 মাহমানৰ আগত মোক দেউতাই কথাটো কৈছিলে যে মামন তোমাক মই বহুত কষ্টৰে বহুত তোমাৰ ওপৰত বহুত ইনভেষ্টমেণ্ট কৰি তোমাক বহুত কষ্টৰে আমি ডাঙৰ কৰিছোঁ মোক এটা প্ৰমিছ কৰা যে ৰণীক তুমি ডাঙৰ কৰিবা এতিয়া তোমাৰ আৰু জানৰ মাজত কেতিয়াবা কাজিয়া যদিও লাগে সেই কথাটো সদায় মনত পৰে যে তোমাৰ আৰু বাৰ মাজত যদি কেতিয়াবাকে এৰাৰিও যদি সেই পৰ্যায়লৈ আহি যায় তুমি কিন্তু ল'ৰাটোক নেৰিবা আৰু সেই দেউতাক কোৱা প্ৰমিছ মই আজিলৈকে ৰাখিলোঁ আৰু মোৰ মনত আছে যেতিয়া বাৰ ডিভ'ৰ্চো হৈছিলে মই তাইক তেতিয়া কৈছিলোঁ তই চিন্তা নকৰিবি তই তাৰ মাক হৈ থাকিবি মই তাৰ বাপেকৰ যিটো ৰোল সেইটো মই আদায় কৰিম গতিকে সেই শপত দিয়া হিচাপে 10 বছৰ হোৱাৰ লগে লগে জাহাই মোৰ বিয়া হ'ল মই লগে লগে ৰণীক মোৰ লগত লৈ আহিলোঁ কাৰণ বেংগলোৰত মই তাৰ ভাল ফিউচাৰ দেখোঁ যেনেকৈ মোৰ দেউতাই মোক জখলাবন্ধাৰ হৈ পেলাই তেজপুৰত পঢ়ালে মই ভাবিছোঁ ৰণীক মই তাতকৈ বেছি মই কৰিম তাৰ কাৰণে গতিকে সেই হৈছে ৰণী আমাৰ জীৱনত এতিয়া আমাৰ জীৱনৰ চবতকৈ ইম্পৰ্টেণ্ট ল'ৰা হৈছে ৰণী আচল সম্পত্তি আমাৰ ৰণীত ভৰা তাক আমি অন্তৰে ভৰি ভাল পাওঁ কিন্তু 9টা বাজিল আজি মাৰ লগত কথা পাতোতে ৰাতি কথাটো পাতিলে 2 ঘণ্টা 3 ঘণ্টাৰ ওপৰত যাব কিজানি আৰু এটা ৰাতিটো লাগিব বহুত থাকিল ক'বলৈ আৰু এটা এপিছড কৰিম ক'বলৈ বহুত থাকিলে বহুত আছে জীৱনৰ কথা আচলতে এইটো বেছি সুখৰ কথা ক'লো আজি দুখতকৈ বেছি এইটো জীৱন আচলতে জীৱনবোৰ এনেকুৱাই আমাতকৈও বহুত দুখত মই এটা কথাই তেওঁলোকক তোমালোকে এটা কথা চাবা বহুত সুখত আছোঁ কাৰণ মাৰ এটা চাকৰি আছে দেউতাই ইনকাম কৰে হ'ব পাৰে এখেৰৰ ঘৰ এতিয়াতো RCC উঠিলে কেনেকৈ উঠিলে কষ্টৰ দম মানে কষ্ট কৰিলোঁ কোনোবাই হয়তো আমাৰ এতিয়া থাকিবলৈ ডাঙৰ ঘৰ আছে কিন্তু মানুহ নাই হয়নে
এতিয়া কাৰোবাৰ ধুমুহা বৰষুণ আহিলে মোৰ ৰাতি বিশ্বাস কৰিব কৰে নকৰে আপোনালোকে নাজানো আগৰ যে আমি হেৰি পাতো অঁ আগৰ আমাৰ এতিয়াও খেৰৰ মানে বৰষুণ আহিলে আমি হেৰি চৰিয়া পাতি থওঁ। চৰিয়া পাতি থওঁ পানী পৰে আমাৰ খেৰৰ হেৰি পৰা ৰূপৰ ৰাতি মানে মই যেতিয়া বিজুলী ঢেৰেকণি খুব বতাহ বৰষুণ মাৰে বিশ্বাস কৰক আপোনালোকে মই ৰাতি বহি থাকোঁ থাকিব আয়ো ইমান ধুনীয়াকৈ শুই আছোঁ কিন্তু কোনোবাই বৰষুণত শুব পৰা নাই বা কাৰোবাৰটো ধুমুহাই টিং চলাই উৰুৱাই নিছে সেই কথাবোৰ মোৰ মনলৈ আহি মানে ভুক্তভোগী যে গতিকে সেই কথাটো কাৰোবাৰ কাৰণে মই চিন্তা কৰোঁ গতিকে তেওঁলোকক সেইটোৱে কওঁ যে আমি বহুত সুখত আছোঁ ভগৱানে যথেষ্ট দিছে আৰু ইয়াতকৈ বেছি আশা কৰাটো আমাৰ ভুল কিন্তু তোমালোকে সদায় চাবা যে আমাতকৈও দুখত বহুত মানুহ এতিয়াও বহুত কোনোবাই হয়তো টকাৰ অভাৱত কোনোবা ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰিব পৰা নাই কোনোবাই দুবেলা দুমুঠি ল'ৰা ছোৱালীক খুৱাব পৰা নাই কোনোবাই সুন্দৰকৈ এসাঁজ পিন্ধিবলৈ পোৱা নাই গতিকে সেইটো মনটো চবৰে আছে কাৰ মন নাই ধুনীয়া এটা ঘৰ হওক ধুনীয়া এখন সংসাৰ হওক চবৰে ঘৰতে এখন গাড়ী হওক মই বিচাৰোঁ চবৰে হওক চবৰে যাতে হওক মই সদায় তেনেকৈ ভাবোঁ চবৰে আৰু যিটো পাৰোঁ মানে এতিয়া মই ধৰক হয় মই এতিয়া ল'ৰা ছোৱালী টকা পইচা আছে মই তেওঁলোকলৈ ইমান আশাও নকৰোঁ বা তেওঁলোকে সম্পূৰ্ণ মোক যিমানখিনি লাগে তাতকৈ বেছিকৈ মোক দি আছে বাৰু মোৰ যিকেইটা মই যিমান পাৰোঁ এতিয়াও পেঞ্চন পায় এতিয়াও নিজৰ পইচাখিনি দিয়ে লাগিব নেকি তোমাক মই এই মিছেছ ইণ্ডিয়া এপ্লাই কৰিছোঁ নতুনকৈ মায়ে দিছে মোক ৩,০০০ টকা মিছেছ ইণ্ডিয়াৰ এপ্লিকেশ্যন ফিজ মই মাৰ পৰা লৈছোঁ সুখ লাগে সুখ পাওঁ অন্তৰত সুখ পাওঁ আৰু এতিয়া মানে সেইকাৰণে মই ধৰক কোনোবা অকণমান দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ যদি কোনোবা এটা ল'ৰাৰ মেট্ৰিক পাছ কৰিছে ধৰক আমি চবেই চেৰিটিত লাগি গ'লোঁ কিতাপ দিব পৰা নাই কিবা দিব পৰা নাই সেইখিনি আমি কৰোঁ কাৰণ আমাৰ নিজৰ নাছিলে যিহেতু ন নিজে গৈ মেলি মই নিজে দিওঁ বা মোৰ ছোৱালী দুগৰাকীও সেই অভ্যাসটো আছে তেওঁ সামাজিক দিশত ডাঙৰ ছোৱালী গৈ এতিয়া সেইকাৰণে সকলোৱে বিচাৰে বাৰু তেওঁ এটা প্ৰথমতেই ৰাইজ আহিলে এটা কথা কৈ কি অভাৱ হৈ আছে কওকচোন বৰ্তমান অনুষ্ঠানটো অভাৱ এটা নাই নহয় মানে অনুষ্ঠানটো চলাবলৈ তেতিয়া মানে যদি কয় যে এইটো কৈছে ঠিক আছে এইটো মই দিম গতিকে সেই বস্তুটোত মই সুখী হওঁ কাৰণ এইটো দেউতাকৰ অভ্যাস এই অভ্যাসটো যে এইটো দেউতাকৰ দেউতাকে সদায় দান কৰোঁতে বেলেগৰ কাৰণে কৰোঁতেই গ'ল মেট্ৰিক পাছ কৰিব সেইদিনা গাঁৱত কোনোবাতে মেট্ৰিক পাছ কৰিব তেতিয়া গৈ পেলাই মিঠাই খানাই মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ দিনা আগদিনাখনে ক'ব কালি মেট্ৰিকৰ ৰিজাল্ট দিব গাঁৱৰ কোনে মেট্ৰিক দিছে আহিবা মানে অফিচৰ পৰা সোনকালে আহিবা কিয় মানে আমি ঘৰে ঘৰে মিঠাই টোপোলা এটা লৈ যাব লাগিব গাঁৱৰ ল'ৰা ছোৱালীখিনি গতিকে মই হিচাপ কৰি ফোন কৰি ফটো কাম কোনে পাছ কৰিলে বোলে 7জন সেই 7জনলৈ ল'ৰা পৰি কোনে ফেইল কৰিলে সেই যাৰ ৰিজাল্টৰ ফলাফলটো বেয়া হৈছে তেওঁলোকৰ ঘৰলৈ মিঠাইটো অকণ মই বেছিকৈ লৈ যাওঁ লৈ গৈ তেওঁলোকক কওঁ হৈ যায় কিবা এটা কাৰণত তোমাৰ বেয়া হ'ল অহা বছৰ দিবা গতিকে মই অহা বছৰ ভাল ফলটো পাবা বুলি ভাল খবৰ পাম বুলি মই তোমালৈ মিঠাই লৈ আহিছোঁ গতিকে মই অকল পাছ কৰাজনৰ ঘৰলৈ নাযাওঁ মই এই যে ৰিজাল্টটো বেয়া কৰিলে মই তেওঁলোকৰ ঘৰলৈ গৈ পেলাই বেলেগক আকৌ ইমান মৰম আমাক আকৌ বহুত শাসনত ডাঙৰ কৰিছে দেই হেতাৰে মাৰি থোৱা মানুহ মই আগৰ মায়ে খুব ডাইলগ মাৰে মই তোমাক ডাইলগ কেইটামান যি লাই বাঢ়িব তাৰ দুপালতে চিন সদায় আমাক কয় গাত নাই চাল বাকলি মদ খাই তিন টেকেলি আৰু আছে ৰ'বা মাৰ এইবিলাক মই শুনি থৈছোঁ সৰুৰ পৰা কি আৰু কি আছে মা কোৱা না ইমান ধুনীয়াকৈ আমাক আৰু কি আছিলে পাহৰি থাকিলোঁ মানে মোৰ শাহু মায়ে বৰ যোজনা কয় ফকৰা যোজনা আমাক এইবিলাক ইহঁত ভাল হ'ব ইহঁতে যদি ভাল হ'ব যি লাই বাঢ়িব তাৰ দুপাততে চিন ইহঁতৰ এটিটিউড চা তাই একেবাৰে গাত নাই চাল বাকলি মদ খাই তাই তিন টেকেলি সেই আৰু ঢেৰ আছে ডাইলগ এনেকুৱা ফ্ৰেজেছ ইডিয়ম ভাল পায় হয়তো তেনেকৈ কোৱাৰ কাৰণে ফলটো আজি এইটো হৈছে গতিকে গছজোপা ৰুলেইটো নহ'ব পানী দুনি ভালকৈ দি ডাঙৰ কৰি ফল লাগিবলৈ কষ্ট অকণ হয় কিন্তু কৰিব লাগিব গতিকে সেইটোৱে কথাটো তেনেকৈ বুজাওঁ এইকাৰণেই এতিয়াও ভাল লাগে মোৰ তেওঁলোকৰ এতিয়াও শুনো কিন্তু মাহঁতৰ কথা এতিয়াও মই যদিও শুনো কথা হাজবেণ্ড আছে এতিয়াও সময়ত গালি পাৰোঁ বাৰু গালি বৰ বেয়া গালি দিয়ে যিটো দোষ থাকে সেইটো আঙুলিয়াই দিওঁ যে এইটো এনেকৈ নহয় সেইটোৱে কৰিবা এনেকৈ কৰিব লাগে বা নাতি ক'লেও তেনেকুৱা অকণমান নাতিক ইমান শাসন নকৰে সঁচা কথা কোৱা তুমি নাতিক তুমি একো শাসন নকৰা কৰোঁ নীতি শিক্ষাটো দিওঁ তাক যিখিনি দিব লাগে আৰু মৰম লাগে গতিকে ল'ৰা পাইছে আৰু এটা এপিছড কৰিম মাৰ লগত কিন্তু আজি সমাপ্ত কৰোঁ আৰু আপোনালোকে ক'ব যদি আৰু এটা এপিছড মাৰ লগত লাগে মা কেইটামান আকৌ থাকিব মা বেংগলোৰত মোৰ লগত কেইদিনমান কিন্তু এইটো বহুত মানে মই বিচাৰিছিলোঁ যে আপোনালোকে মোৰ মাৰ এবাৰ লগ পাওঁ কাৰণ এই মানুহজনী বিৰাট স্পেচিয়েল বহুত বেলেগ ধৰণৰ এজনী মহিলা মোৰ মা মই মাৰ নিচিনা দেখা নাই কাকো এখন জীৱনত মায়ে সঁচাকৈ মই মাৰ ডুপ্লিকেট আচলতে ক'বলৈ গ'লে সদায় মানুহে মই হাঁহোঁ মাৰ নিচিনাকৈ মই দেখাত মাৰ নিচিনা মই মাৰ ৰং পালোঁ মই মাৰ গুণ পালোঁ আৰু চবতকৈ বিশেষ
মায়ে যিটো ধৰণত কথা কয় আৰু লিখে মই সেইটো গুণ মাৰ পৰা পালোঁ সেইকাৰণে মানুহে যে মই কয় তুমি ইমান ধুনীয়া কথা কোৱা মই ইংৰাজীত বেছি ভালকৈ পাৰোঁ বাৰু বা ইমান ধুনীয়া লিখা মই সদায় কওঁ মোৰ মায়ে বিৰাট ভাল লিখে আৰু কয় মই সেইটো সৰুৰ পৰা দেখি আহিছোঁ আৰু মাক যেতিয়াই দেখোঁ ইমান ধুনীয়াকৈ কথা কয় মোৰ সদায় মন গৈছিলে মাৰ নিচিনাকৈ মই কথা ক'ম আৰু সেইটোৱে চাগে আজি মোক মিছেছ ইণ্ডিয়া বা কিবাত মোক হেল্প কৰিছে আগুৱাই যোৱা এতিয়া আৰু এটা ডাঙৰ ষ্টেপ মই লৈছোঁ মিছেছ ইণ্ডিয়া মিছেছ ৱৰ্ল্ড ঘূৰাই আনিবৰ কাৰণে গতিকে মাৰ আশীৰ্বাদ মানে মই তেওঁলোকক সদায় এটা কথা কওঁ সৎপথে এতিয়াও সৎপথৰে চলি যোৱা আৰু সৎপথে যোৱা যিখিনি মানুহ সৎপথে যায় ভগৱান সদায় লগত থাকে সেইটোৱে অসৎপথে গ'লে তোমাক ভগৱানে আগুৱাই নিব আৰু এটা মনত পৰিলে মাৰে হৰি ৰাখে হৰি মাৰে কোনে আছে আমাৰ আৰু গাঁৱলীয়া মানুহ আমি গতিকে বৰ ভাল লাগে মইতো গাঁৱৰ মানুহে ভাল পাওঁ কথাবোৰ ওলায়ে চহৰৰ মানুহ বৰ বৰিং আৰু বিৰাট সেইবোৰ মুখতে থকাৰ নিচিনা কথা গতিকে আগতে শাহুৱে কৈছিলে মোৰ মায়ে কৈছিলে এতিয়া মই ক'লো গতিকে মায়ে গায়ো আগৰ যে তোমাৰ ওপৰত খং উঠিলে যে মই যে মা মা কৰা মোক ক্ষমা আৰু মায়ে খুব ভজন গাই মই এতিয়াও ঘোষা গাই খুব ঘোষা গাই তাৰে এটা মই এতিয়াও দুখ লাগিলে চিঞৰি চিঞৰি গাওঁ গাবা মোৰ লগত শ্যাম কানু দূৰৈ হৈ নাযাবা সোণৰ বাঢ়ি বঢ়াই থৈছো ঘৰতে বজাবা এই সুৰ মাৰ আচলতে নহয় এতিয়া ঘোষা গাই গাই শুৱাইছিলে ঘোষা গাই গাই শুৱাইছিলে খুব মনত আছে মই নিচুকনি গীত গোৱা নাছিলোঁ তোমালোকৰ ওচৰত কাৰণ শাহুৱে ভাল পাইছিলে দেউতাই ভাল পাইছিলে ঘোষা গালে খুব ধুনীয়া গাইছিলোঁ কিন্তু এতিয়া মোৰ ক্ৰতডাল অকণমান ফাটিল এখেতৰ এবাৰ গা বেয়া হওঁতে ৰাতি খুব চিঞৰিছিলোঁ মই মানে 4-5 বছৰ এতিয়াও মনত আছে মই কিনাৰত আছিলোঁ ফেন ওলাই গৈছিলে তুমি একদম মোৰ ওপৰত জঁপিয়াই গৈছিলা এই ক্ৰতডাল মানে অকণ ফাটিল আৰু সেই ক্ৰতডাল ঠিক কৰিব নোৱাৰে বুলি ডক্টৰে ক'লে গতিকে এতিয়া মই গোৱা বোৱাবোৰ অকণমান কিন্তু বৰ ধুনীয়া গাই মোৰ মায়ে কিন্তু ঘোষা চোষা গাই বা নামঘৰত ভাদমহীয়া নামটো দিবলৈ নাপালে বেয়া পাওঁ আৰু শাহুৱে সদায় ঘৰতে ক'ব নাম এটা দিবি দেই আগতে ঘৰৰ পৰা কৈ আৰু প্ৰাৰ্থনা আমাক হেৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ নাজানহো আবাহন অপৰাধ বিনাশনৰ বিশেষকৈ ৰাতিৰ যিটো আমাৰ প্ৰাৰ্থনা হেৰি মায়ে আমাক শিকাই থৈছে প্ৰথম পঢ়া সময়ত মায়ে কয় সৰস্বতী সৰস্বতী কণ্ঠে গোলাপী লোকে বোলে সৰস্বতী আমি বোলো আই যিখিনি পাহৰো দিবা সোঁৱৰাই আঠিয়া কলে মেলিলে থোক আই সৰস্বতী নাপাহৰো পিছতে জয় জয় দেৱী সৰস্বতী সেইটো আছে জয় জয় দেৱী সৰস্বৰা চাৰে পুষ্পযুগ শোভিত মুক্ত হাৰে বীণা ৰঞ্জিত পুস্তক হস্তে বৃন্দা পুস্তক ৰঞ্জিত হস্তে ভগৱতী ভাৰতী দেৱী নমস্তে এইখিনি মোক মায়ে শিকাই থৈছে এতিয়াও শিকাওঁ যে ক'ৰবাত গৈছ কিবা এটা অনুষ্ঠানত কিবা এটা প্ৰতিযোগিতাত তহঁতে অংশগ্ৰহণ কৰিছ প্ৰথম সময় ৰামকৃষ্ণ হৰি বেলেগ একো ক'ব নহয় এতিয়া কিন্তু চামকানুহে গাওঁ চামকানু গাওঁ সৰস্বতীটো কওঁ যেতিয়া হেৰি হয় কাৰণ সৰুতে যিখিনি শিকাই থৈছে সেইখিনি সোমাই গ'ল ন মা সেইখিনি উলিয়াব নোৱাৰিবা তুমি আমাৰ পৰা আমি বাই ক'ব নোৱাৰিম বুজিছা বাই বাই থেংক ইউ আমাৰ কথা সেয়াৰ কাৰণে মায়ে নমস্কাৰ দিছে ময়ো নমস্কাৰ দিওঁ মাৰ লগত কথা পাতিলে আমি মানে কৈয়ে থাকিবলৈ মন যাব আপোনালোকৰ হয়তো আৰু এটা এপিছডত লগ পাম অশেষ ধন্যবাদ থেংক ইউ ভেৰি ভেৰি মাছ ফৰ চাইনিং ইন মোক আৰু মোৰ মাক এইটো অপৰচুনিটি এনেকৈ কেমেৰাৰ সন্মুখত বহি কেতিয়াও কৰা নাই আজি মোৰ প্ৰথম এইটো যাত্ৰা বুলি ভাবিছোঁ গতিকে কিবাটো হৈছে চাগে ভুলটো হৈছে চাগে ভুল হ'বই লাগিব গতিকে নিজ গুণে মাৰ্জনা কৰিব বুলি আশা কৰিলোঁ আৰু ধন্যবাদ থেংক ইউ জয় আই অসম